নমস্কাৰ প্ৰাগ নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰৰ মজিয়ালৈ মই প্ৰণয় বৰদলৈ আপোনালোকক জনাইছোঁ স্বাগতম আজি আমাৰ বিশেষ দৰবাৰ আজি এজন বিশেষ ব্যক্তি আজি আমাৰ দৰবাৰৰ অতিথি তেখেতে গোটেই সমগ্ৰ জীৱন আপোচবিহীন সাংবাদিকতা কৰিয়েই আজি গোটেই জীৱন পৰিক্ৰমা শ্বেচ কৰিবলৈ আহিছিল এতিয়া সেই সময়ত তেখেতে আহি অসমৰ পৰা ৰাজনীতি মজিয়ালৈ গৈছে তেখেতে এতিয়া বৰ্তমান কংগ্ৰেছ এ আই ডি এফ দুয়োটা দলৰ পৰা প্ৰক্ষেপিত নিৰ্দলীয় প্ৰাৰ্থী তেখেত হৈছে অসমৰ কা সংগ্ৰামৰ এজন অন্যতম নায়ক অজিত কুমাৰ ভূঞা অজিত কুমাৰ ভূঞা তেখেতে মই স্বাগতম জনাইছোঁ অজিত দামুৰ দীৰ্ঘদিনৰ সাংবাদিক জীৱনৰ সহজৰ সদীৰ্থ অগ্ৰজ আৰু অজিতা আজি এটা অজিতাৰ আজি মই ইণ্টাৰভিউ কৰিবলৈ আহিছোঁ মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ বিশেষকৈ প্ৰথমতে আপোনাৰ আপুনি আমি দেখিলোঁ যে আপোনাৰ জীৱন পৰিক্ৰমা যিটো যদি চাওঁ তেতিয়া আপোনাৰ গোটেই জীৱন আপুনি সাংবাদিকতা আপোচবিহীন সাংবাদিকতাই কৰিলে আজি বহুত কষ্ট বহুত সংগ্ৰাম গ'ল আপোনাৰ আৰু আমি যিমান দূৰ জানো যে আপুনি এই সাংবাদিকতাৰ কাৰণে আপুনি কাৰাগাৰো খাটিব কাৰাবাসক খাটিবলগীয়া হৈছে এনেকুৱা সাংবাদিকো কম আছে যোনে কাৰাবাসলৈ যাবলগীয়া হৈছে কিন্তু তাৰপিছতো আজি এই নিৰন্তৰ এই সংগ্ৰামখনৰ অন্তত আজি আপুনি ৰাজনীতি পথাৰখনত ভৰি দিবলৈ ওলাইছে কেনেকুৱা আপোনাৰ অনুভৱ কি বুলি ভাবে যে এই সাংবাদিকতাৰ জগতখনৰ পৰা ৰাজনীতিৰ পথাৰখনলৈ আপুনি কি বুলি ক'ব এইটো উত্তৰণ হৈছে নে কি বুলি ভাবিব আপুনি কেনেকৈ বিশ্লেষণ কৰিব সাংবাদিকতাৰ জৰিয়তে আমি আচলতে ৰাজনীতিৰ পৰা আঁতৰি নাথাকোঁ সিও এক ধৰণৰ ৰাজনীতি সামগ্ৰিকভাৱে যিটো ৰাজনীতি বুলি আমি কওঁ কেৱল পাৰ্থক্যটো এটাই যে আমি সংসদীয় ৰাজনীতি বা নিৰ্বাচনী ৰাজনীতিৰ কথাত এটা পাৰ্থক্য আহি পৰে গতিকে মই এটা বিশেষ পৰিস্থিতিত এই ৰাজ্যসভাত প্ৰাৰ্থী হ'বলগীয়া হ'ল আৰু মই এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী এই কথাটো কেলে বাৰে বাৰে ক'বলগীয়া হয় তুমিও কৈছাই হয় যে বহুতে এটা অপপ্ৰচাৰ চলাইছে আৰু মই বিৰোধী পক্ষৰ এগৰাকী তেওঁলোকৰ সমৰ্থন মই পাইছোঁ আৰু সেইফালৰ পৰা মই নিৰ্বাচিত হৈছোঁ আৰু এতিয়া কথা হ'ল কি যে মই যিটো পটভূমিত এই এই নিৰ্বাচনলৈ আহিলোঁ মানে সংসদীয় ৰাজনীতিত অংশগ্ৰহণ কৰাৰ সিদ্ধান্ত ল'লো সেই পৰিস্থিতিটো লক্ষ্য কৰিবলগীয়া সেইটো হ'ল যে অসমত যোৱা কিছুদিন মানে বিশেষকৈ বিজেপিয়ে যেতিয়াৰ পৰা চৰকাৰ গঠন কৰিছে তেওঁ আমাৰ জাতীয় জীৱনৰ যিবোৰ সমস্যা আছিল সেই সমস্যাবোৰ সমাধান কৰাৰ পৰিৱৰ্তে জাতীয় জীৱনৰ যিবোৰ বিষয় আছিল সেইবোৰ সমাধান কৰাৰ পৰিৱৰ্তে তেওঁলোকে তাক অধিক জটিল কৰি পেলালে আৰু সৰ্বশেষত যেতিয়া যিখন আইন তেওঁলোকে প্ৰৱৰ্তন কৰিলে জাপি দিলে কা বুলি যিখন আমি কওঁ সমগ্ৰ অসমৰ খিলঞ্জীয়া অসমীয়াই তাৰ বিৰোধিতা কৰিলে গণতান্ত্ৰিক প্ৰতিবাদ কৰিলে গণতান্ত্ৰিক সকলোৱে জানে যে অসমৰ গণতান্ত্ৰিক মহলে সচেতন মহলে ছাত্ৰ ছাত্ৰী যুৱকসকলে ইয়াৰ বিৰোধিতা কৰিলে আৰু সমগ্ৰ দেশৰ আনকি আন্তৰ্জাতিকভাৱেও ই দৃষ্টি আকৰ্ষণ কৰিলে এই কথা আমি জানো হয় মই বহলাই নক'লেই হ'ব তাত সেই আন্দোলনটোত মই প্ৰত্যক্ষভাৱে জড়িত হৈছিলোঁ আৰু আন্দোলনটোৰ কাৰণে মই অসমৰ ইমূৰৰ পৰা সিমূৰলৈ জনমত গঠনত এটা চেষ্টা কৰা তাৰপিছত মই যেতিয়া দেখা গ'ল যে বিৰোধী পক্ষ এগৰাকী কা বিৰোধী ব্যক্তিক প্ৰক্ষেপ কৰিব খুজিছে বিশেষকৈ তেতিয়া মই ভাবিলোঁ যে আৰু মোৰ শুভাকাংক্ষী মোৰ বন্ধু বান্ধৱ সকলোৱে ক'লে যে আপুনি এইটোত আগবাঢ়িব লাগে কাৰণ ইতিমধ্যে সংবাদ মাধ্যমত এটা চৰ্চা আৰম্ভ হৈ গ'ল মোৰ নামটোক লৈ যেতিয়া মোৰ নামটোক লৈ চৰ্চা হ'ল তেতিয়া সকলোৱে মোক ক'লে যে আপুনি তাৰ মাজত তুমিও আছিলা যে আপুনিও যেতিয়া এৰি নিদিব এইটোত আগুৱাব লাগে ত ময়ো ভাবিলোঁ যে মই তেতিয়া অলপ মুকলি হৈ আছোঁ তেতিয়া সংবাদ মাধ্যমৰ পৰা মই অলপ সময় আঁতৰি আছোঁ গতিকে মই ভাবিলোঁ যে এই সংগ্ৰামখনৰ কিন্তু অংশ এইটো ভুলটো এক্সটেনশ্যন এটা যে এই সংগ্ৰামখনক যদি আমি সংসদৰ মজিয়ালৈ লৈ যাব পাৰোঁ বা এটা জনমত গঠনত সংসদৰ বাহিৰে ভিতৰে যদি এটা জনমত গঠনত মই সামান্যতম বৰঙণি আগবঢ়াব পাৰোঁ সেই কথাটো বেয়া নহয় আৰু এটা লগত মই এগৰাকী বিৰোধী পক্ষৰ এগৰাকী সমৰ্থিত আৰু তেওঁলোকৰ কনচেঞ্চাছ যিটো তেওঁলোকৰ এই মোৰ ক্ষেত্ৰত তেওঁলোকৰ কোনো ডিমত নাছিলে তথা মই এখন তেওঁলোকক এইটোও মই পৰিষ্কাৰ কৰি দিওঁ এইকাৰণে যে আবেদন বুলি মই একো কৰা নাছিলোঁ যিটো প্ৰচাৰো চলিছে এতিয়া মই এখন তেওঁলোকলৈ চিঠি লিখিছিলোঁ চিঠিত মই এইটোৱে কৈছিলোঁ যে এনেকুৱা চৰ্চা হৈছে মোৰ কথা ওলাইছে মোৰ কিন্তু এই কথাটোত আপত্তি নাই আৰু আপোনালোকে যদি সমৰ্থন কৰে মই ভাল পাম তাৰপিছত তেওঁলোকে মোৰ প্ৰাৰ্থিত্ব প্ৰতি সময়খিনি সকলোৱে আপুনি আপুনি যিটো যিখন কাৰ বিৰোধী সংগ্ৰাম আপুনি চলাই নিছিলে বা আপুনি নেতৃত্ব দিব দিছিলে সেই কাৰ বিৰোধী সংগ্ৰামখনেই এতিয়া আপুনি সংসদৰ মজিয়ালৈ সংসদৰ মজিয়ালৈ লৈ যোৱা সংসদৰ বাহিৰে ভিতৰে তাক এটা জনমত গঠন কৰা আৰু নতুন দিল্লীত আমাৰ কিছুমান সমস্যা হয় কাৰণ আমিতো আৰু ৰাজপথত সদায় আন্দোলন কৰি থাকিলে সমস্যাটো সমাধান নাপাম সংসদৰ ভিতৰত আৰু সৰ্বভাৰতীয় পৰ্যায়ত এটা জনমতৰ খুব প্ৰয়োজন আছে সেইকাৰণে মই ভাবিলোঁ যে এটা সীমিত শক্তিৰে বা তাত সীমাবদ্ধতাও থাকিব এটা ভূমিকা পালন কৰাত কিন্তু মই ভাবিলোঁ যে নহয় এইটো খুব ভাল হ'ব আৰু সকলোৱে এইটোত মোক মানে অনুপ্ৰাণিত কৰিলে সকলোৱে মোক ক'লে যে এইটো এৰি দিব নালাগে এই সুযোগটো তেতিয়াই মই মানে এই নিৰ্বাচনত সেইবাৰ পৰিকল্পনা ল'লোঁ আৰু মই সাংবাদিকতাৰ পৰা সেইধৰণে আহিছোঁ বুলি ক'ব মানে এটা এটা মানে ধাৰাবাহিকতা আছে কিন্তু তাত নহয় বুজিলোঁ আপোনাৰ যিটো সংগ্ৰামী সত্তা বা সংগ্ৰামী পথ আপুনি সদায় এটা আপোচবিন সাংবাদিকতা কৰি আহিছে আৰু সদায় আপুনি প্ৰতিষ্ঠান বিৰোধী যিটো হেৰি আছে তাৰ বিৰুদ্ধে আপুনি সদায় গৈ আছে গতিকে সংসদৰ মজিয়াতো আপোনাৰ ভূমিকা তেনেকুৱাই হ'ব স্বাভাৱিকতে আৰু নহয় প্ৰতিষ্ঠান বিৰোধী মানে এনেকুৱা মই ভাবোঁ যে এগৰাকী সাংবাদিকে আমি অসমৰ প্ৰতিখন চৰকাৰ গঠনত এটা এটা ভূমিকা লৈছোঁ কংগ্ৰেছৰ দিনত আমি কংগ্ৰেছক অতি সমালোচনা কৰিছোঁ ভুল নীতি অগপৰ ক্ষেত্ৰত প্ৰতিখন ক্ষেত্ৰত গতিকে আৰু তাৰ পিছমুহূৰ্ততে কিন্তু আমি আকৌ তেওঁলোকৰ ক্ষেত্ৰত এটা ক্ৰিটিকেল হেৰি এটা লৈছোঁ আমি যে তেওঁলোকে কাম কাজবোৰ কেনেকৈ কৰিছে যিবোৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি তাক পালন কৰিছেনে নাই এই বিষয়বোৰ আমি চালি যাই চাইছোঁ গতিকে এখন চৰকাৰ গঠন কৰিলোঁ আমি আমাৰ ডাঙৰ ডাঙৰ ভূমিকা আছিলে সেইবোৰ মই দীঘলীয়া নকৰোঁ গতিকে সেইকাৰণে আমি সেই চৰকাৰখনৰ লগত এটা মিলি মেলি চলিছোঁ বা তেওঁলোকৰ পৰা সুবিধা লৈছোঁ এনেকুৱা কথা নাছিল গতিকে প্ৰতিখন চৰকাৰ যেতিয়া লিষ্টপত বহিলে তাৰ পিছতে মই এটা চেষ্টা কৰিছিলোঁ যাতে তেওঁলোকৰ ভুলকুটিবোৰ দেখুৱাই দিয়া হয় কিন্তু চৰকাৰবোৰ ইমান বেছি অসহিষ্ণু তেওঁলোকে গণতন্ত্ৰৰ কথা কয়হে মুখত ইমান অগণতান্ত্ৰিক যে তেওঁলোকে এইবোৰ সহ্য নকৰে সমালোচনা সহ্য নকৰে তেওঁলোকে তৈলমৰ্দন বিচাৰে সেইকাৰণে মোৰ বহুত সমস্যা হৈছিল যে চৰকাৰবোৰৰ লগত মোৰ সংঘাত চাব কনজিকিটিভ গভমেণ্ট এখন চৰকাৰে বোলে মোক কৈছে পিছৰ চৰকাৰৰ পৰা মই কিবা লৈছে এনেকুৱা নহয় কংগ্ৰেছ কংগ্ৰেছতো অগপ অগপৰ পিছত কংগ্ৰেছ কিন্তু এইটো কথা আকৌ তথ্যৰ ফালৰ পৰা ক'ব লাগিব তৰুণ গগৈ পোন্ধৰ বছৰ শাসন কিন্তু সেই সময়তে আমি আটাইতকৈ কঠোৰ ভাষাৰে তৰুণ গগৈক সমালোচনা কৰিছিলোঁ যিটো কাৰণে বিজেপি আহিবলৈ সুযোগ পালে আজি বিজেপিয়ে আমাৰ বিৰোধিতা কৰিলে কি হ'ব সেই সময়ত আমি জনমত গঠন কৰি দিছিলোঁ কংগ্ৰেছৰ কিন্তু তৰুণ গগৈয়ে সাংবাদিকৰ ওপৰত সেই ধৰণৰ অত্যাচাৰ উৎপীড়ন কৰাৰ পক্ষপাতি নাছিল আৰু কৰা নাছিল সেইটো এইটো কিন্তু ক'বই লাগিব আজিৰ তাৰিখত গতিকে সেই সময়ছোৱাত আপুনি ক'ব খুজিছে যে আপুনি আপোনাৰ এই দীঘলীয়া সাংবাদিকতাৰ সময়খিনিত আপুনি এই তৰুণ গগৈ যিখিনি মুখ্যমন্ত্ৰী আছে পোন্ধৰ বছৰীয়া শাসনকালে কোনোবা কিবা কৰিছে সেইটো বেলেগ কথা কিন্তু সামগ্ৰিকভাৱে মোক জেললৈ লৈ যোৱা পুলিচ পঠিয়াই ভাবুকি দিয়া এই পৰ্যায়লৈ অন্ততঃ যোৱা নাছিলে আৰু মই কৈছো নহয় যে তেওঁক আমি শেষৰ ফালে যিমান সমালোচনা কৰিছিলো কোনো চৰকাৰক আমি সেই ভাষাৰে সমালোচনা কৰা নাছিলে সেইটো ক'বই লাগিব আজি তাৰপিছত আকৌ বিজেপি আহিলে বিজেপি অহাৰ লগে লগে আমি কিছুদিন অপেক্ষা কৰিলোঁ তাৰপিছত তেওঁলোকেতো আৰু বেছি সময় নৰলেই তৎক্ষণাত তেওঁলোকে খুব কম সময়ৰ ভিতৰত আমাৰ আমাৰ যিবোৰ এণ্টি পিপুল পলিচিবিলাক আৰম্ভ কৰি দিলে সেই লগে লগে আমাৰ লগত সংঘাত বাঢ়িবলৈ ধৰিলে আমি সমালোচনা কৰিলোঁ সমালোচনা সহ্য কৰিব নোৱাৰা হ'ল আৰু বিজেপিৰ দিনতো আকৌ আমাৰ তেনেকৈ ভাবুকি আহিলে আৰু নানা ধৰণৰ কুতকৌ হ'ল তেওঁলোকে ৰচনা কৰিলে তেনেকৈয়ে মই দেখিলোঁ যে প্ৰতিখন চৰকাৰৰ দিনতে তেওঁলোকে এইবোৰ নিবিচাৰে মিছা কথা তেওঁলোকে কয়হে গতিকে মই এতিয়া কংগ্ৰেছৰ দিনত জেললৈ গৈছোঁ তাৰপিছত অগপৰ দিনত গৈছোঁ তাৰপিছত আকৌ মই ওলাই আহোঁতে গুপ্তঘাটকৰ ঘৰত আহি সোমাইছেহি মোৰ আমি এইখিনি কথা পাতিম কিন্তু তাৰ বাবে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ লৈ লৈছোঁ খন্দে সময়ৰ বাণিজ্যিক ঘণ্টেক সময়ৰ বিৰতিৰ পিছে পুনৰৱতী আহিছোঁ প্ৰাগ নিজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ মই পুনৰ পৰা স্বাগতম জনাইছোঁ মই আপোনাৰ পৰা এই কথা জানিব বিচাৰিছোঁ আপোনাৰ জন্ম শৈশৱ সেইটো কেনেকৈ পাৰ হৈছিলে ক'ত অতিবাহিত হৈছিলে মোৰ জন্ম যোৰহাটৰ মোৰ মামাৰ ঘৰত হৈছিলে ভিতৰুৱা এখন গাঁও তাৰপিছত মোৰ শৈশৱ চাহ বাগিচাত হৈছিলে দেউতাই উজনি এখন বাগিচা নিজেই কৰাৰ দৰে আছিলে তাত মেনেজাৰ আছিলে তাতে মই ডাঙৰ হৈছিলোঁ চাহপাতৰ গুড় লৈ আচ্ছা কিন্তু হেৰি সেইফালৰ পৰা চাবলৈ গ'লে শুনিবলৈ খুব ভাল শৈশৱ কিন্তু মোৰ খুব ভালেই আছিলে কয় আৰু সুখ আছিলে কোনো ধৰণৰ অভাৱ নাছিলে ত মই কিন্তু দেউতাই কি ধৰণৰ মানসিকতা আছিলে বা তেওঁ অলপ বেলেগ ধৰণৰ মানুহ আছিলে গতিকে তেওঁ কেতিয়াও নাভাবিলে যে ল'ৰাক ক'ৰবাত বাহিৰত ভালকৈ পঢ়াব লাগে কিবা কৰিব লাগে এইবোৰ নাভাবিলে সেইবোৰ এটা বেলেগ বিষয় বাৰু তেওঁ কেনেকুৱা ধৰণৰ মানুহ আছিলে তাৰমানে মোর দাদা এজন আসলে ওপর আর তল ভাই আর মোর তাতে যখন চাহ বগিচা লালী যত পড়ে তাতে গাঁত যখন এল পি স্কুল আছিল তাতে নাম লগাই দিছিল আর তালে মই এক মাইল বেশি খোজ কাড়ি যাবলিয়া হয়েছিল তাতে কিনা গাড়ির ব্যবস্থা করে দিছিল বা ভাল স্কুল এখন পথিয়েছিলেন এটা নাকি সেই ধরনের দুঃখ মানে এটাও আছে কারণ ভাল ধরনের পড়াশুনা করা কিতাপ পত্ৰ পঢ়াৰ প্ৰতি মোৰ খুব ৰাপ আছিলে কিন্তু সেই সুযোগ মই নাপালো বহুতে পাই নহয় তেনেকুৱা সুযোগ সেই সুযোগবোৰ নোপোৱাৰ কাৰণে পিছৰ সময়ছোৱাত মই কিছু কষ্ট কৰিবলগীয়া হৈছে দুখো পাইছোঁ বা যি নহওক ক্লাছ ছিক্সলৈকে মই ঔফলিয়ে চাৰিআলি বুলি কয় জেগাটো মানে মৰাণৰ পৰা সোমাই যাব লাগে নাহৰকৈ ৰাস্তা সেইটো ৰাস্তাৰ পৰা গতিকে ছিক্সলৈকে থাকি দেউতা বেলেগ এখন বাগিচালৈ যাবলগীয়া মানে বদলি হ'ল তেতিয়া মই মোৰ পুৰণি গাঁও যে যিখন আমগুৰি য'ত মোৰ শৈশৱ তাতে মই অলপ দিন মোৰ মনত পৰে অলপ অলপ কেইদিনমান স্কুল এখনলৈ গৈছিলোঁ আমাৰ গাঁওখনৰ কাষত আৰু তাত গৈ পেলাই মোৰ মনত আছে মই যাব খোজা নাছিলোঁ এদিন মোৰ এতিয়া মানে এইটো কিছুমান কথা মনত থাকে নহয় তাত মোৰ মনত আছে মই গাত এটাত সোমাই আছিলোঁ ওপৰেদি এখন হেলিকপ্টাৰ পাৰ হ'লে মই স্কুলত সোমালোৱেই এই ধৰণৰ দুই এটা কথা আছে আৰু মই সদায় নাযাওঁ মোক তই মাষ্টৰে সুধিলে যে তই কেলৈ তই ইয়াত স্কুললৈ নাহ মই ক'লো যে মই আহিম কিন্তু মোক এই টেবুলখনৰ ওপৰত বহিবলৈ দিব লাগিব তাৰমানে মই গাড়ী লৈ যোৱা আছিলেতো কাৰোবাৰতো মই তাত বহিবলৈ অস্বীকাৰ কৰিছিলোঁ তেতিয়া তেওঁ নি পেলাই মই চুক এটা তেনেকৈ মোক মানে বহুৱাই থৈছিলে তেওঁ মই মাজে মাজে ভাবোঁ যে মোৰ তেতিয়াৰ পৰাই কিবা এটা হেৰি আছিল নেকি বেটিকালিটো মোৰ কম আছিল আৰু মই মানে ছাৰসকলে মোক অলপ গালি গালাজো কৰিছিলে যে তই ইমান ফিল'চফাৰ ধৰণৰ হৈছিলে মই এইটো বুজি পোৱা নাছিলোঁ তেতিয়া যি হওক ক্লাছ ছিক্সত আমগুৰিলে আহিলোঁ আমগুৰি মোৰ আইতাৰ ঘৰত ৰাখিলে ৰাখিলে মই আমগুৰি অনীত্ৰী হাইস্কুলত মোক এডমিশ্যন দিলে ক্লাছ ছিক্সত মই সোমালোঁ তাৰ পৰা মই পঢ়ি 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 তাতে মেট্ৰিক পাছ কৰিলোঁ আৰু সেই তেতিয়া কিন্তু মোৰ তাৰ বৰ বেলেগ ধৰণৰ সংগ্ৰাম আৰম্ভ হ'ল এইটো মানে এনেকুৱা সংগ্ৰাম এইটো ক'বলৈ গ'লে অলপমান আৰু আজি অনুষ্ঠানত হয়তো সময় নহ'ব তাৰমানে মোৰ নানান ধৰণৰ অসুবিধা আহিলে খোৱা বোৱা পঢ়া শুনা সকলোতে মই খুব বাধাগ্ৰস্ত হ'লোঁ আচ্ছা চচলে আছিল দেউতাক বেগলে বাগানলৈ গ'ল কিন্তু তেওঁ ইয়াত ল'ৰাক কিবা ভালকৈ ৰাখিব লাগে তাত নিৰাপত্তা দিব লাগে সুযোগ দিব লাগে সেইবোৰ তেতিয়া নাছিলেই চিন্তা গতিকে ভাগ্যৰ ওপৰতে এৰি দিছিল নেকি নাজানো গতিকে মই কিন্তু তথাপিও সেই সময়ত মোৰ ৰাজহুৱা কথা এটা আছিলে মই ক্লাছ ছিক্সত সোমালোঁ স্কুলখনত তাৰপিছত মই যিদিনা তাত সোমাইছোঁগৈ তাত ল'ৰা ছোৱালীবোৰ চব ওলাই আহিছিলে সেইটো ওলাই আহি পেলাই কৈছিলোঁ যে ধুনীয়া ল'ৰা এটা হৈছে সেই ধৰণৰ তাৰপিছত এইটো মই বিশ্বাস নকৰিলেও মানে সকলোৱে এইটো কৈছিলে আৰু তেতিয়া তাৰপিছত মই মিউজিক ছেক্ৰেটেৰী আছিলোঁ তাত গান বাজনা জাপ আছিলোঁ মই গান বাজনা অলপ শিকিছিলোঁ মই গান গাইছিলোঁ গাইছিলোঁ মই বহুত ফাংচনত গান গাইছিলোঁ আচ্ছা কলেজৰ আনকি কম্পিটিশ্যনবিলাকতো প্ৰতিযোগিতাতো মই ৰবীন্দ্ৰ সংগীতৰ পৰা আৰম্ভ কৰি বহুত গান গাইছিলোঁ ডিপেটিঙত অংশগ্ৰহণ এই ধৰণৰ কথা বিচনা আছিলে তাৰ আমগুৰি স্কুলত মই জেনেৰেল ছেক্ৰেটেৰী হ'লোঁ পিছত ইউনিয়নৰ আৰু বেষ্ট ছ'চিয়েল কি কয় এইটো ষ্টুডেণ্ট কিবা ছ'চিয়েল ৱৰ্কাৰ এনেকুৱা এৱাৰ্ড পালোঁ ছাৰসকলৰ খুব মৰম কৰিছিলে আৰু এগৰাকী শিক্ষকক মই অন্ততঃ বিশেষভাৱে আজি মনত পৰিব লাগিব সচিদানন্দ মেধি তেখেতে মোক এই মিটিংবিলাকত মানে কথা ক'বলৈ উঠাই দিছিলে ষ্টেজত তেতিয়াই তেতিয়াই আৰু প্ৰথম দিনা এতিয়াও মনত আছে হাত ভৰি যে কপে কথা সেই তেনেকৈ তেনেকৈ কিন্তু মই কথা বতৰা কোৱাৰ এটা সাহস সঞ্চয় প্ৰথম হ'ল কি মই মেট্ৰিক পাছ কৰি পেলাই মোৰ তেতিয়া বৰ বেয়া অৱস্থা হ'ল দেউতা চাকৰি তাকৰি এৰিলে অলপ মেজাজী মানুহ আছিলে ঘৰত থাকিবলৈ ল'লে অভাৱ আমাৰ কোনোমতে ঘৰ এটা সাজি পুৰণি ভেটিতে থাকিলোঁ তাৰপিছত মই এজন এজন দুজন মোৰ শুভাকাংক্ষীৰ সহায়ত গৈ পেলাই মই কানৈ কলেজৰ ইভিনিং শ্বিফ্টত ছাইন্সত লৈছিলোঁ এতিয়া কোনো গাইড নাছিল নহয় এইটো পঢ়া সেইটো পঢ়া মোৰ বিশেষ ইণ্টাৰেষ্ট আছিলে ইতিহাস বিষয়ত কিন্তু গৈ পেলাই মই বিজ্ঞানৰ ছাত্ৰ হ'লোগৈ গতিকে কানৈ কলেজত পঢ়ি তাত মই একো একো কৰিব নোৱাৰিলোঁ কিতাপ পত্ৰ গোটাব নোৱাৰিলোঁ ভালকৈ থাকিব নোৱাৰিলোঁ ফিজ চিজ দিয়াত অসুবিধা হ'ল তাৰপিছত আৰু মই তাতে আধাতে সামৰাৰ নিচিনা হ'ল আচ্ছা সামৰি পেলাই আহিলোঁ মই পৰৱৰ্তী সময়ত আহিলোঁ হেৰিয়ালে এই শিৱসাগৰ কলেজত শিৱসাগৰ কলেজৰ হেমবৰুৱা বিখ্যাত হেমবৰুৱাৰ ভাতৃ প্ৰফুল্ল কুমাৰ বৰুৱা আছিলে হিষ্ট্ৰী অধ্যাপক তেওঁ মোৰ ভিন হয় সম্পৰ্কত মোৰ এগৰাকী বাইদেউক বিয়া কৰাইছে সেইধৰণে বুলি ৰিলেশ্যন বুলি নহয় কিন্তু তেওঁৰ লগত মোৰ প্ৰথম সাক্ষাৎতে তেওঁ মোক খুব ভাল পাই পেলাই ক'লে যে তুমি ইয়াতে থাকিবা তহঁত এতিয়া অকলে থাকে বাইদেউহঁত থাকে যোৰহাটত সেই তাতে থাকি মই অলপমান পঢ়া শুনা কৰিলো কিন্তু পাৰ্ট ওৱানলৈকে পঢ়োতে মোৰ দেউতাৰ মৃত্যু হ'ল মৃত্যু হোৱাৰ পিছত মোৰ চাৰিওফালে আন্ধাৰ হৈ গ'ল মই কলেজ এৰি থৈ আহিলো আহি পেলাই মই গুৱাহাটীলৈ গুচি আহিলো জীৱন পৰিক্ৰমা বহুত দীৰ্ঘলী আপোনাৰ এইবিলাক ক'লে মানে এখন ডাঙৰ কিতাপ যোৰহাটলৈ মই এটা চাকৰিছোঁ আপোনাৰ ইণ্টাৰেষ্টিং মই যিমান জানো আপুনি সাংবাদিকতাৰ পথত যেতিয়া প্ৰৱেশ কৰিলে এই জগতখন আপোনাক কেনেকৈ টানিলে এই জগতলৈ কেনেকৈ এই জগতখন মানে তেতিয়া আমি আমগুৰিত ডাঙৰ বা এনেকুৱা সাংবাদিক বা সাহিত্যিক বুলিয়ে চন্দ্ৰপ্ৰসাদ শইকীয়াকৈ দেখা পাইছিলোঁ দূৰ উপচাইছিলোঁ চন্দ্ৰদা আমাৰ অলপমান ঘৰুৱাখোঁ তাৰপিছতে গ'লে আমি চাওঁ কিন্তু মই যে কেতিয়াবা সাংবাদিক হ'ব পাৰিম এই কথাটো মনলৈ কোনো অৱস্থাতে অহা নাছিলে বা আমাৰ তেনেকুৱা সমাজখনো তেনেকুৱা নাছিলে মই যিখন সমাজত আছিলোঁ গতিকে মই কি কৰিলোঁ তেতিয়া চাকৰি এটাৰ কাৰণে ইয়ালৈ যেতিয়া আহিলোঁ যোগাহাটীলৈ তাতে আহি পেলাই মই ইফালে সিফালে ঘূৰিলোঁ মই ভঁৰালী বাইদেউ মোৰ জেঠাইদেউ হয় তাতে মই কেইদিনমান থাকিলোঁ সেইটোও ভাল লাগে নাখায় মোৰ অলপমান আছিলে আৰু মনৰ কিছুমান কথা তেওঁলোক বহুত ধনী তাৰপিছতে মই দেখিলোঁ যে নাই ইয়াত সোমাই থাকিলে মোৰ নহ'ব ইমান শৃংখলাবদ্ধতা জীৱন তাৰ মই ওলাই আহি পেলাই ক'ত থাকিম কি কৰিম এনেকৈ থাকোঁতে থাকোঁতে তাৰপিছতে আমাৰ কি কয় সেই সময়তে এখন কাগজ উলিয়াইছিলে এই তাত আছিলে কংগ্ৰেছী মানুহ হিৰেন্দ্ৰ বৰা ইত্যাদি ইত্যাদি জ্যোতিপ্ৰসাদ শইকীয়া তেতিয়া বিষয়া আছিলে ডাঙৰ তেওঁ আমাৰ ঘৰুৱা গতিকে তেওঁলোকৰ লগত মই সদা শইকীয়াক লৈ পেলাই এখন কাগজ উলিয়াইছিলে তাৰপিছতে মই মানে ঘূৰি ফুৰোঁতে ফুৰোঁতে তেওঁলোকে যেতিয়া জানিলে তেতিয়া সকলোৱে ক'লে যে ইয়াতে তুমি জড়িত হৈ থাকা ত' মই অকণমান সেইখন সোমাই পেলাই মই তেতিয়া বিজ্ঞাপন সংগ্ৰহ কৰোঁ তেতিয়া সেইখন সাদিনীয়া বাতৰি এটা আছিলে মই অকণমান লিখিবলৈ যত্ন কৰোঁ হেঁপাহটো আছিলেই কিন্তু এটা এটা লেখাটো তেনেকৈ নহয় তাৰপৰা যি হওক আৰু মই এইবোৰ কৰি ফুৰোতে ফুৰোতে কি কয় এদিন এটা মানে বিজ্ঞাপন কোনোবাই ক'লে যে দৈনিক জনমভূমিত স সম্পাদকৰ চাকৰি ওলাইছে তাৰপ এডিটৰ মই ভাবিলোঁ যে এতিয়া মই সেইটো কেনেকৈ কৰিম মইতোতো সেইটো পাবলৈ দিগদাৰ আছে কাৰণ মোৰ গ্ৰেজুৱেশ্যনেই নাই তাৰপিছতে মই বহুত চেষ্টা কৰি সদা শইকীয়া এখন বৰ ধুনীয়া চাৰ্টিফিকেট দিলে যে আজি আচলতে ইমান সত্য নাছিলে যে তেওঁ ইয়াত মানে আমাৰ সম্পাদনৰ লগত জড়িত বুলি দিলে সদা শইকীয়া বৰ ডাঙৰ সাংবাদিক আছিলে তাৰপিছতে মই সেইখন গোটালোঁ আৰু প্ৰফুল্ল বৰুৱা প্ৰফুল্ল বৰুৱা জনমভূমিত এতিয়া ভাৰপ্ৰাপ্ত সম্পাদক নীলন ভূঞা এইবোৰ তাৰপিছতে তেওঁলোকে কোনোবাই কোনোবাই তাত তেওঁলোককো ক'লে যে এনেকৈ ল'ৰাজনক কিবা এটা কৰি দিব পাৰিলে ভাল এই যে মই চাৰ্টিফিকেট দি দিলোঁ সেইকাৰণে মোক ইণ্টাৰভিউলৈ মাতিবলৈ তেওঁলোকে বাধ্য হ'ল মানে বাধ্য কি মাতিলে তাৰ মই যোৰহাট পালোগৈ এই এটা জীৱিকাৰ এইবোৰ কৰি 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 মই এইখিনিতে আকৌ এটা কথা কৈ থওঁ আজি প্ৰথম কৈছোঁ চাগে এনেকুৱা সাক্ষাৎকাৰত যে মই এনেকুৱা হৈ গ'ল মোৰ গুৱাহাটীত মই মানে অলপমান জেদি আছিলো কাৰণে মোৰ সম্পৰ্কীয় বা এইসকলৰ লগত ঘৰত খাওঁ কিন্তু মই বেয়া পাওঁ গতিকে মই তিনি সাজ চাৰি সাজলৈকে গুৱাহাটীত ভাত মুখক আছে এনেকুৱা দিনো গৈছে এনেকুৱা দিনো গৈছে আৰু মই এতিয়া দেখুৱাব পাৰোঁ তোমাক উজান বজাৰৰ এটা জেগা য'ত মই ৰাতি এজন কাশ্মীস্ত্ৰীৰ লগত পাঞ্জাৱীৰ লগত তেওঁ মানে হেৰিয়াত শুই থাকিব লগা হৈছিলে এনেকুৱা অৱস্থা নাছিলে যি হওক সেইটো অৰ্থ তুমি ফুটপাথত শুইছোঁ বুলি ক'ব পাৰা তেনেকুৱা এটা পৰিৱেশ সেইটোৱে আছিলোঁ মই তিনি চাৰিদিন আছোঁ নোখোৱা নোবোৱাকৈ আছোঁ তাত শুইছোঁ এনেকৈ কটাইছোঁ তাৰপিছতে মোৰতো আৰু অৱস্থা খুব বেয়া কোনো সমৰ্থন নাই একো আৰু মই গুৱাহাটীলৈ গুচি আহিছিলোঁ যেতিয়া তেতিয়া মোৰ সেই তেনেকুৱা তাৰে কেইজনমান মানুহে অলপ অলপ পইচা গোটাই দিছিলে মই গুচি আহিছিলোঁ যি হওক মই যোৰহাট পালোগৈ যোৰহাটত মই এপ্লিকেশ্যন দিলোঁ প্ৰফুল্ল বৰুৱাক লগ ধৰিলোঁ তাক ক'লোঁ যে তোমাক বাৰু আমি মাতিম তুমি ইণ্টাৰভিউত বহিব লাগিব আচ্ছা তাৰপিছতে ইণ্টাৰভিউলৈ মাতিলে কোনোমতে মাতিলত মানে বহিলোঁ ইণ্টাৰভিউ ট্ৰান্সলে প্ৰথম কথা আছিলে গতিকে মই ইণ্টাৰভিউটো মানে কি হ'ল আমাৰ বহুত আছিলে ইণ্টাৰভিউত প্ৰায় বিশজন মানেই আছিলে নেকি চাকৰি তাৰে পাঁচজনক চিলেক্ট কৰিলে তেওঁলোকে আৰু তাত কিন্তু মই জনমভূমিত থাকিলোঁ মই তিনিবছৰ চাৰি মানে সাংবাদিকতা অহা কথা জন মোৰ আকৌ মানে হ'ল কি মোৰ এইটো আছিল নহয় পোক এটা মই ইউনিয়ন কৰি পেলালোঁ ইউনিয়ন কৰি পেলাই অল আছাম ইউনিয়ন ইউনিয়নৰ ৱৰ্কিং জাৰ্ণলিষ্ট নতুনকৈ হৈছে তাৰ লগত জড়িত হৈ পৰিলোঁ যোৰহাট ইউনিয়নৰ ৱৰ্কিং জাৰ্ণলিষ্ট কৰিলোঁ সেইটো তলম কণ সময়ে মোক খুব মৰম কৰিছিলে ক'বই লাগে নিজেন ভূঞাৰ লগত যে আমি শিকিছিলোঁ সাংঘাতিক আৰু তেওঁতো মানে কাগজ চাগজ জ্বলিয়াই দিয়ে গালি পাৰে কিন্তু মোক খালী ক'লে যে তুমি অকণমান এই লাইনত থাকিবা তুমি পাৰিবা এদিন এনেকৈ ক'লে মোৰ সেইটো এটা ডাঙৰ হেৰি হ'ল ইউনিয়নৰ মই জেনেৰেল ছেক্ৰেটেৰী হ'লো তেতিয়া এডিটৰ তথ্য সকলোৱে মোক অলপ গুৰুত্ব দিবলৈ ধৰিলে মোৰ ঘৰলৈ যায় তাতে আলোচনা হয় এইবোৰ নানান কাহিনী আৰু কনকৰ্মাই মৰম কৰে কিন্তু এদিন মোক সপকৈ শুনাই দিলে নিয়নে বুলি আহাচোন তুমি কথা এটা কওঁ তোমাৰতো গ্ৰেজুৱেশ্যন নাই গতিকে তোমাক যিকোনো মুহূৰ্তত এইবোৰ কৰি থাকিলে মেনেজমেণ্টে আঁতৰাই দিব পাৰে মোৰ এটা জেদ আহি গ'ল আহিলত মই তাৰে প্ৰফেচৰ কিছুমান লগত কথা পাতি আমগুৰি কলেজত নাম লগাই দিলে নাম লগালো তাৰ প্ৰিন্সিপাল আছিলে মোৰ ছাৰ আগৰ তেওঁলোকে ক'লোঁ যে ছাৰ বোলে হ'ব তোমাক ব্যৱস্থা কৰি দিম তুমি পৰীক্ষাটো দি দিয়া তাৰমানে আৰ্টছৰ ছাইন্সৰ এৰিলোঁ আৰু তাৰপিছত ইয়াৰে কোনোবা দুই এজন প্ৰফেচৰ চিনাকি আছে যোৰহাটৰ তেওঁলোকে কিতাপ গোটাই দিলে সেইবিলাক অলপ পঢ়িলোঁ শুনিলোঁ প্ৰফুল্ল বৰুৱাই ক'লো যে তুমি যদি পৰীক্ষাই দিয়া ছুটি লৈ লোৱা একেইদিনমান এসপ্তাহ তেওঁ ছুটি দিলে তাৰ মই সেইবোৰকে লুটিয়াই বগৰাই জাজি চেণ্টাৰত পৰীক্ষা দিলোঁ পাৰ্ট ওৱান পাৰ্ট ওৱান তাৰপিছতে বি এ বি এ পাৰ্ট ওৱান পাছ কৰিলোঁ আকৌ তেনেকৈ মই পাৰ্ট টু দিলোঁ টু ফু পাছ কৰিলোঁ পাছ কৰি মই এই তেতিয়া মেদিনী চৌধুৰী সাহিত্যিক তেওঁ আছিলে এই ডি চি যোৰহাটত তেওঁ খুব মৰম কৰিছিলে মোক আমাৰ মেথচ কৰি থাকোঁ আমি চাৰি পাঁচজন আৰু দৰমহা তেনে কম পঢ়ি শুনিলে আচৰিত যে কিমান কম পইচাত মানে কাম কৰিছিলোঁ ষ্টাৰ্ট কৰিছিলোঁ মোতকৈ ডেৰশ নে দুশ এনেকুৱা তাৰপিছতে আকৌ ডেইলি এলাউঞ্চ এটা আছিলে খুব কম দুটকা নেকি এনেকুৱা আৰম্ভ হৈছে আৰু তাকে আমি চাৰি পাঁচটাই মেচ কৰি থাকোঁ তা মই ইউনিয়নৰ অকণমান লিডাৰ কাৰণে চলে আৰু মোক অলপমান ভাত চাত বনোৱাটো কমাই দিয়ে মেদিনী চৌধুৰীয়ে মোক অ'টত খুব ঘূৰাইছিলে গাড়ীত গৈ গৈ তেতিয়া তেওঁ ট্ৰাঞ্চফাৰ হৈ আহিলে ডেপুটি ছেক্ৰেটেৰী সময়ত এতিয়া তেওঁ মানে অনবৰত ভাবি আছে যে মোক গুৱাহাটীলৈ আনিব লাগে এইটো ভাবে কাৰণ তেওঁ মোক ভাল পায় কবিতা আবৃত্তি ইটো সিটো তেওঁৰ লগত চলি থাকে তাৰপৰা গুৱাহাটীলৈ যেতিয়া আহিলোঁ মই মানে ছেভেণ্টি ছিক্স তেতিয়া মই তাৰ পৰা ৰিপৰ্টিং টিপৰ্টিং কৰোঁ আৰু এইবিলাক তেতিয়া মই হিতেশ শইকীয়াক লগ পাইছোঁ শৰৎ সিঙক লগ পাইছোঁ শৰৎসিঙৰ লগত মই মাজুলীলৈ গৈছোঁ বহুত অভিজ্ঞতা আছে অঁ ক'ৰবাত ক'ৰবাত মই লিখিছোঁ প্ৰফুল্ল বৰা ঢুকোৱাৰ পিছত মই এটা লেখা লিখিছোঁ তাতো লিখিছোঁ বহুত কথা তাৰ মেদনী চৌধে ক'ল যে তুমি ইয়ালৈ আহিব লাগে এখন চৰকাৰে ৰাইজৰ বাতৰি বুলি কাগজ উলিয়াব চৰকাৰৰ মই গম পালোঁ এতিয়া সেই সেই কথাটোলৈ আহিম আচলতে অজিত ভূঞাই নিজেই কৈছিলে এটা পোক আছে আচলতে পোকে হয়তো বহুসমূহ বহুদিন এটা ঠাইত থাকিব নোৱাৰে এতিয়া তেখেতৰ চৰকাৰী ইমান আপুনি তাৰপাছত চৰকাৰী চাকৰি আপুনি চৰকাৰৰ এটা চাকৰি জইন কৰিলে হয়তো এটা এটা নিশ্চয়তা আছিল চৰকাৰৰ চাকৰিটো কিন্তু সেই নিশ্চয়তাৰ জীৱনটোৱে আকৌ পুনৰ নিশ্চয়তা জগতখনলৈ সোমাই দিলে সেইবিলাক বিষয়ে কথা পাতিম আৰু বহু কাহিনী আছে তেখেতৰ জানিবলগীয়া ঘটনা বহুত আছে তেখেতে গোটেই বিগত চাৰিটা দশকৰ অসমৰ ৰাজনৈতিক ইতিহাসৰ লগত তেখেত সুপৰিচিত গতিকে এইবিলাক কথা পাতিম কিন্তু তাৰ পূৰ্বে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ লৈ লৈছোঁ খন্তে সময়ৰ বাণিজ্যিক বিৰতি খন্তেক সময়ৰ বিৰতিৰ পিছত পুনৰৱৰ্তী আহিছোঁ প্ৰাগ নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰৰ মৰ্যাদাই আজি আমাৰ দৰবাৰৰ অতিথি আপোনালোকে গম পাইছে আমাৰ আপোনালোকৰ এখন চিনাকি মুখ পৰিচিত মুখ সেইখন হৈছে অজিত কুমাৰ ভূঞা সাংবাদিক লগতে বৰ্তমান সংসদীয় ৰাজনীতি পথাৰ ভৰি দিছে ৰাজ্যসভাৰ নৱ নিৰ্বাচিত সাংসদ মই পুনৰবাৰ আপোনাক স্বাগতম জনাই আপোনাৰ আমি কথা পাতি আছিলোঁ মই ৰাইজৰ বাতৰিলে গুচি আহিলোঁ এদিন মই ভাবিলোঁ যে অলপ সাংবাদিকতাৰ ক্ষেত্ৰখন বাহল ক্ষেত্ৰলৈ যাব লাগে কাৰণ যোৰহাটত এটা বৰ সীমিত পৰিসৰত কাম কৰিব লাগে তাৰপিছতে আহি মই যোগদান কৰিলোঁ তাত অলপমান দিন কাম কৰাৰ পিছতে মহেশ্বৰ চুতীয়া আৰু মই ৰবীন্দ্ৰ বৰা কবি ৰবীন্দ্ৰ বৰা তিনিজনেই আমি কাগজখন আছিল তাৰপৰা লাহে লাহে মোক জ্যোতিপ্ৰসাদ শইকীয়া তেতিয়া মুখ্যমন্ত্ৰীৰ পলিটিকেল এফেয়াৰ্চৰ সেই চেলৰ মানে স্পেচিয়েল অফিচাৰ আছিলে ত' তেওঁলোকে কৰিলে কি মোক সেই চেলত দি দিলে তাৰমানে মই তেতিয়া মুখ্যমন্ত্ৰীৰ পলিটিকেল এফেয়াৰ্চ চেলত কাম কৰিবলৈ ল'লোঁ আৰু লৈ পেলাই মই দেখিলোঁ যে হেৰি ধীৰেন চক্ৰৱৰ্তীক মই তেতিয়া পাইছিলোঁ তেখেত আছিলে জইণ্ট ডাইৰেক্টৰ ভাৰত পাঠক ডাইৰেক্টৰ তাৰপৰা মই তাত সোমাই পেলাই মই শৰতস সিংহক খুব ওচৰৰ পৰা পালোঁ আচ্ছা আৰু অন্যান্য মন্ত্ৰীসকলকো মই অলপ ওচৰৰ পৰা দেখা পালোঁ তাৰপৰা লাহে লাহে কাম কৰোঁতে কৰোঁতে মোৰ এনে আমি অলপ এনজয় কৰিছিলোঁ জ্যোতিপ্ৰসাদৰ শইকীয়াৰ পৰা বহুত শিকিব লগা আছিল আমাৰ টীমটোৱে খুব ফূৰ্তি ফাৰ্তাকৈ কাম কৰি আছিলে আৰু তেতিয়া মই মানে আকৌ মোৰ লাহে লাহে দেখিলোঁ যে চৰকাৰী বস্তুটো মোৰ মানে কিবা এটা এনেই সময় খৰচ কৰা নিচিনা লাগিলে লাগি পেলাই মই ছদ্ম নামত তেতিয়া অসম বাণীত লিখা আৰম্ভ কৰিছিলোঁ তিলক হাজৰিকা যেতিয়া চাই ছত্তিশগৰাকী এডিটৰ যদিও তিল দাৰ লগত মোৰ তিলকদাই মোক মানে লেখা লিখিবলৈ কয় মই ছদ্ম নামত লিখোঁ আৰু বৰ ইণ্টাৰেষ্টিং কি ছনামত মই তেতিয়া মই ডিপাৰ্টমেণ্টটোৰ এগেঞ্চ ৰিপৰ্টিং এটা কৰিলোঁ ইমান হুলস্থুল হ'ল মইতো দেখি আছোঁ চকুৰ আগত এইটো কেনেকৈ কাউণ্টাৰ দিব কোনে লিখিছে ডাঙৰ কথা হৈ গ'ল মই মনে মনে শুনি থাকিবলগীয়া হৈছে এইটো এটা মোৰ ডাঙৰ অভিজ্ঞতা মানে তাৰপিছতে মই কাকো ক'বওতো নোৱাৰো তাৰ পৰা গৈ মই এটা সময়ত অসম বাণী যেতিয়া ছত্তিশ কাকতিয়ে মানে অৱসৰ ল'লে তেতিয়া মোক হেৰিয়াই মইতো মানে চায়ে আছিলোঁ আৰু সদায় মই এইফালে খোজকাঢ়ি পাৰ হৈ যাওঁতে ট্ৰিব্যুনটোলৈকে চাওঁ তেতিয়াতো আৰু বহুত নাই ট্ৰিবিউন যদি ইয়াত যদি কেতিয়াবা সোমাব পাৰিলোহেঁতেন এনেকৈ মোৰ মনলৈ আহে তাৰপিছতে তেওঁ ক'লে যে তুমি হেৰি কৰাচোন মই বোলো দাদা মইতো আহিব খোজোঁ কাগজত সুবিধা পালোঁ বোলে ৰৌবা মই তোমাক বহুত দিন চাই আছোঁ এইকাৰণেতো লিখাই আছিলোঁ সেইবুলি তেওঁ মোক এপ্লিকেশ্যন কৰিব দিলে কৰিবলৈ দি পেলাই তেওঁ মোটামুটি ঠিক কৰিলে যে মোক চাকৰিটো দিব মতো রিজাইন করে দিল এই ফলে রিজাইন লগে দিয়ারে তার ডাইরেক্টর আসলে ভারত পাঠক খুব মরমিয়াল মানুহ আছিলে তুমি কলে তুমি কি কারণে রিজাইন দিচ্ছা তুমি দিবা ময়ে তোমাক নারাখ যাবা কিন্তু তুমি যদি বিপদত পড়া তাত গৈ পেলাই সেইকাৰণে তুমি হৈ লোক এপ্লিকেশ্যন এপইণ্টমেণ্ট এটা পালে মই একচেপ্ট কৰি দিম তোমাক তা মই ভাবি আহি পেলাই সঁচাকৈ গণ্ডগোল লাগিল ইউনিয়নে বেলেগ ধৰণে এটা হেৰি কৰিলে যে ইণ্টাৰভিউ হ'ব লাগিব আমুক কৰিব লাগিব এনেকুৱা এটা কথা আহি গ'ল আৰু কাগজত ইণ্টাৰভিউ মোৰ মানে সেই সময়ছোৱাত মানসিক অৱস্থা আজিও মনত পৰে মানে মই শুকাই খিনাই গৈছোঁগৈ আৰু তাৰপিছতে গৈ এটা সময়ত ইণ্টাৰভিউ হ'ল ইণ্টাৰভিউত ইমান ডাঙৰ ডাঙৰ মানুহ দেখিলোঁ মানে মই ভ ভয় খাই গ'লোঁ আৰু যে এইবিলাকৰ মই ক'ত পাম তাৰপিছত ইণ্টাৰভিউত ইণ্টাৰভিউ দিলোঁ তাৰপিছতে সমালোচনা হ'ব বুলি তিলক হাজৰিকাই বহীবোৰ ৰিটাৰ্ণ হেৰিটো মানে কীৰ্তি হাজৰিকাক দি দিলে আৰু কীৰ্তি হাজৰিকাক অফিচৰ পৰা একদম বেগে খোজকাঢ়ি গুচি যায় মাৰিলে তাৰ ওচৰতে মই হাউচিঙৰ দুটা ৰুমৰ ঘৰ তাত আছিলো গতিকে মই সদায় আহি পেলাই গেটখনৰ ওচৰত ৰ মানে তেওঁক তেওঁক ইমপ্ৰেছ কৰিব ধৰিবলৈ আপোনাৰ তাৰপিছত এদিন আৰু মই ওলাই থৈ তেওঁ কাওঁ কাওঁকৈ গুচি যায় নাই আপুনি ভালে আছে বুলি কৈ গুচি যায় এদিন মই আৰু এৰা নাই একদম মানে বান্ধি লৈছোঁ মন এই পিছে পিছে গৈ আছোঁ আৰু পিছে পিছে গৈ আছোঁ তেওঁ কিবা এটা বুজি পাইছে ঠিক আৰু চানমাৰি সেইখিনিতে ঘূৰিছে তেওঁ ক'লে ইণ্টাৰভিউ ভালেই হৈছে নহয় মই ক'লো ভালটো হ'ব লাগে দেখোন তেওঁ ক'লে অঁ এইটো দিল ভালকৈ ভাবিবাটো দি দিব লগা আৰু সেই বুলি ক'লে কিবা এটা অকণমান এটা লিখি তাৰপিছত সেইটো এটা ডাঙৰ কথা তাৰপৰা গৈ পেলাই মই সঁচাকৈ মই ফাৰ্ষ্ট হ'লোঁ মানে তাৰপিছতে হ'লো তাৰপিছতে ভাইভা টাইভা হ'ল অসমীয়া থাকিলোঁ মই বহি ন অসমত এতিয়া মই সোমাওঁতে সাত হাজাৰ নে কিমান চাকৰি লৈছাম তাৰপিছত হঠাৎ সেইও এটা বহুত কাহিনী মই তিলক হাজৰিকাৰ বিষয়ে লিখোতে লিখিছোঁ এইবিলাক কথা সেইখন গৈ পেলাই মই যিদিনাখন আঁতৰি আহিছোঁ সেইদিনা পয়সত্তৰ হাজাৰ আৰু চাৰ্কুলেশ্যন মেনেজাৰ তেনেজাৰ এইবোৰ চব পইচাবোৰ চব উঠিবলৈ ধৰিলে মেনেজমেণ্টে মোক মানে পি জি বৰুৱাই মোক দুটা ইনক্ৰিমেণ্ট বঢ়াই দিছিলে স্পেচিয়েল ইনক্ৰিমেণ্ট কিন্তু যেতিয়া তিল ঘাজি যাবলগীয়া পৰিস্থিতি এটা হ'ল কাৰণ প্ৰথম অসমবাণী যি অসম চুক্তিৰ পিছত হোৱা চৰকাৰখনৰ বিৰুদ্ধে মই আৰম্ভ কৰিছিলোঁ আচ্ছা অসম চুক্তিক মই দুৰ্বলতাবোৰ দেখুৱাইছিলোঁ নিবাৰণবোৰৰ হয়তো লিখাইছিলোঁ বহুত লিখাইছিলোঁ ৰিপৰ্টিং কৰাইছিলোঁ তাৰপিছত অসমবানী এটা ডাঙৰ কাৰোবাৰ হৈ গ'ল মানে তেতিয়া সাপ্তাহিক কাগজত কোনেও গুৰুত্ব নিদিয়ে কিন্তু আমাৰ গোটেই প্ৰেছ কনফাৰেন্স মাতি মেলি এটা অসমবোৰ এটা গুৰুত্বপূৰ্ণ হৈ গ'ল পলিটিকেল পেপাৰ হৈ গ'ল এই পলিটিকেল পেপাৰ কৰি পেলাই মই মানে তেতিয়া ইতেশ শইকীয়াৰ ওচৰৰ পৰা পালোঁ আৰু বহুত ৰাজনীতিবিদক একেবাৰে ঘনিষ্ঠভাৱে পালোঁ তাৰ পৰা এনেকৈ এনেকৈ মই যেতিয়া মোৰ লিখাটো বন্ধ হৈ গ'ল আকৌ ৰিটায়াৰ কৰা মানুহ অৱসৰ লোৱা মানুহ ফণ্ডিতালৰা ঘূৰাই আনিলে আচলতে এইটো দিছপুৰৰ সাংঘাটিক এটা প্ৰেছাৰ আছিল তেতিয়া কাৰণ এই যে আৰম্ভ হৈছিলে অসমবাদী পয়সত্তৰ হাজাৰটো এনেই হোৱা নাছিলে এতিয়া হায়েষ্ট চাৰ্কুলেটেড তাৰপিছতে মই লিখাটো বন্ধ হ'ল মোক তই অঁতৰাব নোৱাৰা ইউনিয়ন আছে গতিকে মই লিখাটো বন্ধ হৈ গ'ল বিনাই পেলাই মই খুব দুখে মোৰ বন্ধু বান্ধৱৰ লগত খুব ঘূৰিলোঁ মেলিলোঁ ফুৰিলোঁ খালোঁ তাৰপিছতে আৰু এই প্ৰস্তাৱটো আহিলে বিপুল মহন্তপুল মহন্তিছিলে তিলক হাজৰিকা গৈছিলে জয়ন্ত বড়ো আৰু তেওঁ কাগজ এখন উলিয়াব লাগে বুলি তাৰপিছতে তিলক হাজাই ক'লে যে মই থাকিম বাৰু কিন্তু অজিতৰ কাৰণে অজিতক নাৰিলে মই কিটো কৰিম এনেকে থাকি থাকি তাৰপিছতে মই আহি সাধীন আৰম্ভ কৰিলো সাধীন আৰম্ভ কৰিবলৈ গৈ দেখিছো যে একোৱেই নাই তাত এই দুখন মানে হেৰি এজবে আনি পেলাই তাত এখন ৰুম এটা বনাই সেই সাতদিনৰ আৰম্ভাৰাম আমি কথা পাতি আছিলোঁ আপুনি সাতদিনলৈ আহিলে আপুনি সাতদিনত যোগদান কৰিলে আৰু মোৰ যিমান দূৰ মনত পৰে আপুনি কাৰাবাহলৈ কেইবাবাৰো যাবলগীয়া হৈছিলে বিভিন্ন কাৰণত আৰু সাতদিনত থকা কালতে আপুনি এবাৰ প্ৰথমবাৰৰ কাৰণে আমি জেললৈ যাবলগীয়া হৈছিল স্বাধীন আৰম্ভ হ'ল সাতদিনটো আৰু এটা ডাঙৰ ছাকচেছ ষ্টৰি কাৰণ

অসমৰ পাঠক সমাজে স্বাধীনতা প্রফুল্ল মহন্ত গোল সেইটো আমি খুব আৰ্মি রুল হল আর্মি আর্মি রোল মানে কি আর্মি অপারেশন আৰম্ভ হল আমি তাত থাকোঁতে আমি এই বিভিন্ন তথ্য সংগ্রহ কৰি সেই আৰম্ভ কৰিলোঁ যিটো আর্মি অপারেশনের এগেঞ্সে গলোঁ হিউমেন কৰিলোঁ প্রশ্ন শইকীয়াক আক্ৰমণ কৰিলোঁ আক্রমণ আমি মানৱ মানব অধিকার সংগ্রাম সমিতি গঠন প্রতিষ্ঠাপ আমি ৰাজপথলৈ ওলাই যাবলৈ বাধ্য হলোঁ ইত্যাদি ইত্যাদি কৰি পেলাই তেতিয়া আলফাৰ উত্থান আলফাৰ উত্থানত এইটো মই অস্বীকাৰ নকৰোঁ যে আলফাৰ উত্থানত আমাৰ কিছু মানে ভূমিকা আছিলে আৰু তেওঁলোকৰ প্ৰতি আমাৰ এটা সহানুভূতিও আছিলে এটা সাম্ৰাজ্যবাদী শক্তি হিচাপে এই এই অঞ্চলত যি হওক নাইণ্টি টুত নেচনেল চিকিউৰিটি এক্টত গ্ৰেপ্তাৰ কৰিলে ভাবুকি হ'ল কিবা হ'লোন হ'ল পাইছিলে নীলয় দত্ত মই আৰু পৰাগ দাসে মিটিং কৰোঁ নীলয় দত্ত তেতিয়া মানৱ অধিকাৰ আন্দোলন আছে তাৰপিছতে মই মিটিঙত বেলেগত এনেকে মিটিং কৰি থাকোঁ তারপর আমি নগাঁও এখন মিটিংল গেছিলো হেদিনা পরাগ নাছিলে নীল দত্তর ময় তো আমি খুব প্রসেশন করে আহি বক্তৃতা দিলো এই বালি কেতু নেহেরুালিত তাতে মানে আমি দূরের পর দেখি যে পতাকা এখন পুড়ছে তো ন্যাচারেলি মানে আমার খুব উদাক্ত উত্তপ্ত আসে ভাষণ তারপর সেই জ্বলো লই পেলাই ন্যাশনাল সিকিউরিটি একটাত সার জানিছিল মানে যে আমি মানে পতাকা জ্বলাইছি ইত্যাদি ইত্যাদি এিচুয়েশনটা হল তারপরে এনেকে আন্দোলন কৰো কিন্তু তাৰ মজাতে মৰ ফুটিফাটা ধেমালি ধুমলা বহুত হৈ থাকে তাৰৰতে এই ধৰণে আমি থাকোতে থাকোতে ৰাতি আমি একো কোবাই দিল্লীত আমি প্রেস কনফাৰেন্স কৰিছিল আচ্ছা গায় গায় তথ্য সংগ্ৰহ কৰিছিল হুম ৰাতি এখন গাঁৱত গলাঘাটৰ চহৰ গাঁৱতেই কৈ গায়েই এটা মীনাল হুম মীনাল মই কোনো ভয় নাই নেকি তোমাক ৰমেশ থাকে আ গাঁৱত হৈ গায় আ খুব দৰত আমা ভাল তেতিয়া ইয়াক ইয়াৰ কাৰণে বহুত অত্যাচাৰ হৈছিলে এই কমাণ্ডেণ্ট আছিল নেকি তাৰপিছতে আমি গাঁৱে গাঁৱে তেতিয়া নামঘৰবিলাকত মানে হেৰি আৰ্মি ঘূৰি ফুৰে নহয় তেতিয়া তাত সেই নাম গোৱাৰ নামঘৰত সোমাই লওঁগৈ আমি আচ্ছা এই আচৰ লৈ পেলাই তেওঁলোকৰ লগত বহি লওঁ বহি ৰাষ্ট্ৰ সন্তাস কি বস্তু বুজাওঁ ৰাতি আমি বহুত ঘূৰিলোঁ তথ্য সংগ্ৰহ কৰিলোঁ সেইবোৰ ঘূৰাই ঘূৰাই গোটাই আমি ডকুমেণ্টেশ্যন কৰিলোঁ ন সেই ডকুমেণ্টেশ্যন আমি চেলেঞ্জ কৰিলোঁ ভাৰত চৰকাৰ দিল্লীত প্ৰেছ কনফাৰেঞ্চ কৰি তাৰপৰা ঘূৰি আহি গুৱাহাটীত আৰু গ্ৰেপ্তাৰ কৰিলে প্ৰথমে নীলয় কৰিলে নীলয়কে ভাবিলে আমি দুটা আপোচ কৰিলোঁ নেকি তাক ভৰাই থৈছেগৈ দুদিনলৈ আমাক কোৱা নাই ডাঙৰ হাহাকাৰ এটা ডাঙৰ প্ৰশ্ন আহিল যে ইয়াক কৰিলে বাকীকেইটা কৰা নাই তাৰপিছত মোকে পৰাকে একেলগে কৰিলে তাক তামোলপুৰলৈ লৈ গ'ল মোক মিছা জাললৈ লৈ গ'ল আকৌ আৰ্মিৰ আৰ্মি জেল বুলি বহুত হুলস্থুল লাগিল কিন্তু আৰ্মি জেল নহয় এইটো মানে চাবচিডিয়াৰী জেল আছিলে সেইকাৰণে আৰ্মি হেৰি মই এই কথাটো আপোনাৰ পৰা জানিব মন যায় অজিত কুমাৰ ভূঞা ডাঙৰীয়াৰ পৰা এই যে আপোনাৰ সাংবাদিক হিচাপে আপুনি বহুতেই এইটো কয় যে এনেকুৱা এটা ডিমন আছে যে আমি দেখিছোঁ যে অজিত কুমাৰ ভূঞা সাংবাদিকৰ লগত এক্টিভিষ্ট সদায় অজিত কুমাৰ ভূঞাই যেতিয়াই চৰকাৰৰ যন্ত্ৰৰ বিৰুদ্ধে যেতিয়া ৰাষ্ট্ৰ সন্থা হৈছে কিবা হৈছে যেতিয়া প্ৰতিবাদ কৰে কলমো চলি আছে সমানে সমানে কিন্তু প্ৰকৃতা পূৰা আন্দোলনকাৰী দেখা দে এই ধাৰাটো বিশেষ কি ক'ব যে কোনোবাই কোনোবাই কয় যে সাংবাদিক হিচাপে তেওঁ কলমতে আৱদ্ধ থাকিব লাগে আৰু কোনোবাই কয় নহয় এক্টিভছ হ'ব লাগে এই এক্টিভিষ্ট অজিত কুমাৰ ভূঞাখনৰ পৰা আপোনাক কি ক'বলগীয়া আছে এইটো কয় আৰু মই ভাবোঁ যে এইটো এটা সুবিধাবাদী অৱস্থান লোৱা ধৰণৰ কথা আৰু মই সাংবাদিকতা কৰোঁতে যে এইটো নাছিলে যে ব্লেক আউট কৰিছোঁ চৰকাৰৰ খবৰ বা তেওঁলোকৰ তেওঁলোকৰ বক্তব্য কথা বতৰা ওলাই আছে কিন্তু মই মোৰ এটা নিজস্ব এনালাইচিছ আছিলে যে নিউট্ৰেলিটিত মই খুব বিশ্বাস কৰা নাছিলোঁ যে যদি আমি ইনভেষ্টিগেট কৰি গৈ গৈ দেখোঁ এটা সিদ্ধান্তত আহিব লাগে তাত কোনো নিৰপেক্ষতাৰ মই সেইকাৰণে এটা শ্লোগান মোৰ খুব বিখ্যাতে আছিলে যে আমি নিৰপেক্ষ নহয় ৰাইজৰ পক্ষত এইটো খুব এটা বিজ্ঞাপনো দিয়া হৈছিলে ঈশ্বৰণেও ধাৰ কৰিছে এইটো গতিকে এইটো আছিলে কিন্তু মই পৃথিৱীৰ ইতিহাসত দেখিছোঁ বহুত যে বহুতেই সাংবাদিকতা কৰিছে আৰু লগে লগে পৰিৱেশ পৰিস্থিতিৰ কথা আছে যেতিয়া আমি মানৱ অধিকাৰ আন্দোলন কৰিছিলো তেতিয়া মানুহে ভাবিছিলে আলফাক মাৰিবলৈ আহিছে টেৰৰিষ্টক হেৰি কৰিব আহিছে গতিকে তাত তেওঁলোকৰ দায়িত্ব নাই বুলি ভাবিছিলে কিন্তু আমি কৈছিলো যে নহয় ই এটা ডাঙৰ সুদূর প্রসারী হেৰি আছে ইয়ার আমার খিলঞ্জিয়া অসমীয়া মানুষবাক এটা অত্যাচার করব আর হত্যা করব পিছত যেটা ঘটিবলৈ ধৰিলে আলফা ধরার নামতো বহুত মানুষের উপর অত্যাচার হয় রেপরে তেতিয়া মানুহে কিন্তু বহুতে বুঝি উঠিল যে কথাটা আমার শুদ্ধ আমি যেটা যে আমি ওলাই সাময়িকভাবে উপায়হীন হয়ে আছো পরগে মানে এই কথা কিন্তু আমি কিন্তু আকৌ উভতি যাও কিন্তু আমি একটা অর্গানাইজ কৈ থৈ যাব খুজিছোঁ এটা ৰেজিষ্টেঞ্চ পিচফুল ডেমক্ৰেটিক ৰেজিষ্টেঞ্চৰ কথা কৈ আছিলোঁ সেইকাৰণে আমাক ন্যায়ালয়ত টিকি নাথাকিল চৰকাৰী চাৰ্জবিলাক আৰু মোক ইণ্টাৰেষ্টিং কি এন এছ এছ যেতিয়া ধৰে যিবোৰ গ্ৰাউণ্ড অফ ডিটেনশ্যন দিছিলে সেই গ্ৰাউণ্ড অফ ডিটেনশ্যনবোৰ কিন্তু গোটেইবোৰ লিখাক কেন্দ্ৰ কৰি দিয়ে তাত এনেকুৱা কোনো প্ৰমাণ প্ৰমাণ একো নাই আলফাক কিবা নাই একো নাই নাছিলোঁ আৰু মোক কোনেও তেতিয়া বিশ্বাসেই কৰা নাছিলে যে মই তেতিয়া পৰেশবোৰক লগ পোৱা নাই কাহিনী আজিও লগ পোৱা নাই মই পৰেশবোৰক অৰবিন্দ ৰাজখক মই কেতিয়াও লগ পোৱা নাই তেনেকুৱা মোৰ পাৰ্চনেল তেনেকুৱা কথা নাছিলে মই কজটো চাইছিলোঁ আলফাৰ লক্ষ্য উদ্দেশ্য তাৰ লগতে আমাৰ যিটো কথা আমি সেই সময়ত আছিলে যে আমি শোষিত বঞ্চিত আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ বা অসম সেই কথাটোত আপোনালোকে মই কৈছিলোঁ যে স্বাধীন অসমতো দিবেট এইবোৰ সেইখিনিতে মোৰ সতীৰ্থৰ লগতো কিছু বিৰোধ আছিলে কিন্তু হ'লেও তেওঁলোক এটা ডাঙৰ এটা মানে শক্তি তেওঁলোক অস্বীকাৰ কৰিব অস্বীকাৰ কৰিব নোৱাৰি আৰু তেওঁলোকে এটা একটা এটা অৱস্থান লৈছে ইয়াত অসমৰ শোষণ নিপীড়নৰ বিৰুদ্ধে মাত মাতিবলৈ আহিছে তেওঁলোকক এটা ভাল শুদ্ধ পথলেন আমাৰ অৱকাশ আছে আছে সেই আপুনি গুৰুত্ব দিছিলে আৰু তাৰ লগতে আপুনি আমি দেখিছোঁ যে দেখিস রাষ্ট্রসন্থা হয়েছে অজিত কুমার ভূয়ার কলম একেবাৰে হেৰি হৈছিলে কলম জুই জ্বলিছিলে যেতে বিভিন্ন ঠায় আপনি রাষ্ট্রসন্থা ঘটনা আপুনি মই আপোনাৰ পৰা এই কথা জানিব মন যায় সেই সময়ত আলফা বা এনেকুৱা সংগঠনৰ মানৱ অধিকাৰ ঘটনা হৈছিলে লংঘনৰ বিভিন্ন ঠাইত ধৰক তেওঁলোকৰ সেইবিলাকে ডাঙৰ বিতৰ্ক হ'ল ন তেতিয়া হীৰেণ গোহাঁইৰ লগতো আমি তেওঁলোকে কৈছিলে যে ব্যক্তি সন্ত্ৰাসে ৰাষ্ট্ৰ সন্ত্ৰাসৰ সৃষ্টি কৰে আমি কৈছিলো যে নহয় ৰাষ্ট্ৰ সন্তাসে সৃষ্টি কৰে ডাঙৰ দুটা কথা আছিলে আমি কৈছিলো যে ৰাষ্ট্ৰখন ৰাষ্ট্ৰই যেতিয়া সন্ত্ৰাস কৰে মানৱ উলংঘা কৰে তেতিয়া মানুহ সহায় উপায় নাথাকে ব্যক্তিয়ে কৰিলে ৰাষ্ট্ৰ থাকে ন সহায় কৰিবলৈ তাত বাহিনী থাকে পুলিচ থাকে তেনেকৈ কৰিব সেইটো এটা ডাঙৰ বিৰোধী আছে গতিকে আমি ৰাষ্ট্ৰ সন্তাসটো বেছি অগ্ৰাধিকাৰ দিছিলোঁ তাৰ বিৰোধিতাটো আৰু স্বাধীন এনেকুৱা এটা হ'ল স্বাধীন মানে আচৰিত ধৰণৰ লাগে স্বাধীনৰ কপি বিছ টকালৈকে বিক্ৰী হয় মানে ব্লেকত যায় মানুহ ৰৈ থাকে এতিয়া মই অলপতে মিটিং এখনলৈ গৈছিলোঁ তাত মঞ্চত উঠি এজনে কৈছে যে আমি স্বাধীন এখন লৈ আহে আমি বিছ পঁচিছজন বহি থাকোঁ আৰু

আহি মই আকৌ স্বাধীনত আৰম্ভ কৰোঁ তেতিয়া বুধবাৰ ই কৰে আছিলো তিনিমাহতো হেৰি কৰি দিলোঁ হিতেশ্বৰ শইকীয়াই এটা কাগজৰ বাঘ ভয় নকৰিব ৰাইজ কাগজৰ বাঘ এইবোৰ আৰম্ভ হৈ গ'ল এইবোৰ মানুহে এতিয়া মুখস্থ আছিলো বহুতে গাই শুনাই গতিকে এইবোৰ আৰম্ভ কৰি দিলোঁ আৰু আমি মানে আত্মসমৰ্পণ নকৰোঁ আকৌ দেখিলে হিতেশ শইকীয়াই যে সেইটো লাভ নহ'ল সেইকাৰণে তেওঁ আকৌ নাইণ্টি ফ'ৰ টাডা লগাই দিলে আৰু মই যিদিনা টাদাত মোক গ্ৰেপ্তাৰ কৰিছে ৰাতি লৈ যাইতো বাৰটামান বজাত উঠাই নিয়ে সেইদিনাখন এই সঞ্জয় দত্তকো একেলগে গ্ৰেপ্তাৰ কৰিছে তেওঁৰ পইচা প্ৰমাণ হ'ল এইবিলাকেতো মোৰ হ'ল তাৰপৰা যি হওক এৰেষ্ট কৰিলে সেইবাৰ মোক লখাপট ভয় মই মোধ কৰো ভাৰতবৰ্ষৰ একমাত্ৰ সম্পাদক আচলতে সম্পাদক এজনে ইমান প্ৰয়োজন নাথাকে নহয় অলপ মিলাই ল'লে চলি যাব পাৰি কিন্তু মই লকআত সোমোৱাই দিলে মোৰ তেতিয়া হিভিয়াছ কৰ্পাছ হৈছিলে এচেণ্ট ফুকন আছিলে জাষ্টিছ তো দাদাত মোক ক'ৰ্টত খাৰা কৰিবলৈ দিলে টুৱেণ্টি ফ'ৰ আৱাৰ্চ নে কিমানৰ ভিতৰত আনি পেলাই মোক দাদা ক'ৰ্টত খাৰা কৰালে সেইটো এটা ডাঙৰ কাহিনী হৈছিলে মোক মিচিং হৈ গ'লোঁ বুলি ভাবিছিলে এই আমবাৰী ফটাশীল আমবাৰীত মোৰ লকআপত সোমাই থৈছিলে তিনিআপ লগাইছিলে সেইদিনাখন হেণ্ডকাফ নহয় প্ৰথম ঘটনাটো মনত পেলাই দিলা প্ৰথম যেতিয়া লৈ গৈছিলে আমাক ইয়াৰ পৰা এই ৰেললৈ তেতিয়া হেণ্ডকাফ লগাই লৈ গৈছিলে তেতিয়া কিন্তু হাই কৰ্টে সেইটো অন্যায় আৰু ইলিগেল বুলি পেলাই হাইকোৰ্টে অৰ্ডাৰ দিছিলে ভূঞা ডাঙৰীয়াক মই এটা কথা অযোধ্যাক মোক সদায় এই কথা সুধিব মন যায় যে মই যিমান দিন অযোধ্যাক দেখিছোঁ মই এতিয়ালৈকে অজিতাই সদায় ফিটফাট সদায় টিপটপ আদি কেতিয়াও ধাৰু আমাৰ মই নিজে বহুতবিলাক শ্ব' মই পূৰ্বৰ সংবাদ প্ৰতিষ্ঠান যেতিয়া তাত কাম কৰিছিলোঁ বৰ্তমান প্ৰাকদত দেখিলোঁ তেতিয়া অজিতাই শ্ব' কৰে আৰু অজিতাই যিটো চাৰ্ট পিন্ধে পৰৱৰ্তী অনুষ্ঠানত আৰু খুব শৌখিন কি কয় কি ক'ব যেতিয়া সদায় টিপটপ দেখোন মই এইটোলৈ এনেকুৱা আছে আৰু মই যেতিয়া আগতে মানে এনেকুৱা এটা জীৱন আৰম্ভ হোৱাৰ আগতে মই যদি দুটা চাৰ্টো আছে নহয় তাকো মই খুব ভালকৈ পিন্ধো একো নাছিলে আগতে কাপোৰ কানি পৰিবাটিকে পিন্ধোঁ স্কুলত থাকোঁতেও আনকি আমি তেতিয়া ষ্ট্ৰীটোৰ ছিষ্টেম জানা নাই তেনেকৈও কৰি লওঁ এই কাহিনী কিছুমান আছিল নে শকত মানুহ মিছাই ফুৰি আগতে তলত থৈ দিয়ে এনেকুৱা কাহিনীও আছে মোৰ মানে কি হ'ল এই যেতিয়া মই প্ৰথমবাৰ গ্ৰেপ্তাৰ হয় এইটো এটা খোজ চৰ্চা চলিছিলে অজিত সিঙাটো তাত লিখা দি পেলাই ওলাই আহিব ওলাই আহিব মানে চাৰেণ্ডাৰ কৰিব চাৰেণ্ডাৰ কেলে কৰিব কাৰণ তেওঁ ইমান শিক্ষকৰ ঠকা মানুহ কেনেগে জেলত থাকিব কি এনেকে কথাব хেটো এটা খুব চলিছিল কিন্তু মই থাকি গলো আকৌ দ্বিতীয়বাৰ তৃতীয়বাৰ এনেকে গেত আহলো আৰু হয়তো বহুত নাইকিয়া কি হৈ গ গদিকে সেই কথা বিলাক তেনকে গোল পিছৰ সকলে অলপ বিপৰধমী অজিদ দা মানন ফিটফাট পৰিপاتي হোনাই আ তাৰ লগত সংগ্ৰামৰ ধৰা

তাৰপিছত জয়ন্ত বৰাটো ডাঙৰ ছাকচেছ হৈ গ'ল প্ৰথম অসমৰ সাংবাদিকতাৰ ইতিহাসত স্বাধীন এ বি চি মানে এক লাখ বিছ হাজাৰ হৈছে গতিকে সেইটো এটা ৰেকৰ্ড থাকি গ'ল আজি কোনোবাই মোৰ নাম নল'ব পাৰে কিন্তু এদিনটো তাত খুচৰিলে কোনোবাই গৱেষণা কৰিলে সেইটো ক'বই লাগিব গতিকে এতিয়া মোৰ এটা মুছ দিয়াৰ চেষ্টা এটা চলে ক'ৰবাত ক'ৰবাত কিন্তু সেইটো ইতিহাসত থাকি যাব তো নাইণ্টি ফ'ৰত দাদাত গ্ৰেপ্তাৰ কৰিলে মই এইটো কৈছিলোৱেই নেকি এই আমবাৰী তাত থাকিলে তাৰপিছত হিভিয়াছ কৰ্পাছ হ'ল এচ এন ফুকনৰ নিৰ্দেশত মোক দাদাত খাৰ কৰা হ'ল তাৰপিছতে তাতে মোক মানে হেৰি মেডিকেলৰ প্ৰফেচৰৰ দ্বাৰা পৰীক্ষা কৰিবলৈ দিলে স্বাস্থ্য পৰীক্ষা আৰু তাতে সেই ডাল লপিলেও সোমোৱাই দিলে এতিয়া মনত আছে লকআপত ডাল লপিলেও সোমোৱাইছে ৰাতি গৈ পুলিছে আৰু বাকীবোৰ উলিয়াই পঠিয়াইছে আৰু আৰু ইয়াত মই কওঁ যে বুদ্ধিজীৱীসকলে এবাৰ অলপ গ্ৰেপ্তাৰ হ'ব লাগে লকআপত বাৰু নালাগে থাকিব কাৰণ লকআত থকা কিমান মানে ধৈৰ্য লাগিব কিমান কি লাগিব ন এইটো কথা বন্দী আছে মই কিয় কৰিলো এইবিলাক এইবিলাক ক'ব নোৱাৰো মোৰ কিন্তু সেইবিলাক মোৰ নাছিলে অহা নাছিলে মনলৈ মানে গ্ৰেপ্তাৰ হোৱাটো মই এক ধৰণৰ মানুহৰ কাম কৰাৰ কাৰণে স্বীকৃতি বুলিয়ে মোৰ মনলৈ আহিছিলে আৰু মই খুব তেতিয়া এই হেৰিবোৰ পঢ়িছিলোঁ বিপ্লৱী ইতিহাস যিবোৰ নায়ক বিপ্লৱৰ নায়ক তেওঁলোকৰ কথা মই এতিয়া ঘণ্টা ঘণ্টা কৈ যাব পাৰোঁ আপোনাৰ কাৰ কথাই মানে আপুনি ক'লে এনেকুৱা বহু সংগ্ৰামী নেতা আপুনি অধ্যয়ন কৰিছে কাৰ দৰ্শনে আপোনাক অধিক দৰ্শন মানে এনেকুৱা যে মই যিসকল সংগ্ৰামী মানুহ সেইসকলৰ কথা পঢ়ি বেছি ভাল পাওঁ গতিকে মই লেলিন মাউচেটুং চেগুৱেভাৰ তাৰপিছত অসমতো মই শংকৰদেৱৰ পৰা মানে বিচৰা ভাল লাগে এতিয়া তেওঁলোকক এতিয়া বিধনে প্ৰতিষ্ঠা কৰা হৈছে ৰাভাকে হওক জ্যোতিপ্ৰসাদে হওক কিন্তু তেওঁলোকৰ যিটো সংগ্ৰামী জীৱন তেওঁলোকৰ যিটো বিপ্লৱী চিন্তা সেই অৰ্থত শংকৰদেৱো এজন ডাঙৰ বিপ্লৱী আছিলে এই কথাবোৰে মই যেতিয়া লকআপত বহোঁ মই সোমাই থাকোঁ তেতিয়া কিন্তু এই কথাবোৰ মই খুব মনলৈ আহা আৰু মই খুব হেৰি ফিল কৰোঁ যে সেই মানুহবোৰে ইমান কষ্ট স্বীকাৰ কৰিছিলে সেই মানুহবোৰে জীৱনটোক আগুৱাই দিছিলে এনেকৈ মই তেনেকুৱা একো নহয় মই তেনেই ক্ষুদ্ৰ এইটো আকৌ কৈ ল'ব লাগিব দেই কিন্তু সেই কথাবোৰ সুধিছা কাৰণে কৈছোঁ যে মোৰ মনলৈ আহিছিলে আৰু মোক ইনস্পায়াৰ কৰিছিলে তাৰপৰা নাইণ্টি ফ'ৰত এৰি ধৰণে যেতিয়া মই হ'ল মেডিকেলৰ পৰা আহি প্ৰফেচৰে যেতিয়া চালে চাই পেলাই মোৰ পালে যে মেডিডাৰ চিহ্ন পালে তাৰপিছত কি কয় হেৰি হ'ল হস্পিটেলাইজ কৰিব দিলে কৰি তাতে মোক কিন্তু তেওঁলোকে প্ৰথমবাৰৰ কাৰণে মই দেখিছিলোঁ এটা ভয় খোৱাৰ খুব ডাঙৰ চেষ্টা চলিছিলে অসীম ৰয় আছিলে এছ পি অসীম ৰয় মানে খুব মদ্যপান কৰি ৰাতিয়ে দি যায় মোক কিবা কিবি কয় তাৰপিছতে কৈছিলে এদিন যে মইতো মাৰিয়ে দিলোহেঁতেন কিন্তু খুব ৰিয়েকশ্যন হৈছে বাহিৰত তেতিয়া এমনেচি ইণ্টাৰনেশ্যনেল টিটাৰনেশ্যনেল এই ৱৰ্ল্ড অৰ্গেনাইজেশ্যনবিলাকো আহিছে মোৰ হেৰিয়াত মুক্তি দাবী কৰিছে সেইকাৰণে নহ'লে মানে মই বুজিলোঁ তেতিয়া যে বাহিৰত কিবা এটা চলিছে মানে মোকতো কাগজ চাগজো পুহিব নিদিয়ে আৰু তাৰ যিজন অচি আছিলে তই এতিয়াই কৰিলে ক'ব পাৰি গ্ৰীণ মেধি তেওঁলোকে খুব মোক সহায় কৰিছিলে তেওঁলোকে ঘৈণীকে চাহ এটা আনি মই কিন্তু বন্ধ কৰি দিছিলোঁ ফটাখিলাছোঁ এইবোৰ নকৰিব কাৰণ আপোনালোকৰ চাকৰি সমস্যা হ'ব তেওঁলোকে আনি পেলাই মোক সেই এখন ৰাতি মানে ফেন এখন বাহিৰৰ পৰা লগাই দিছিলে গৰমত থাকিব নোৱাৰি আৰু চকী এখনৰ কোচন এখন মানে মূৰত দি শুইছিলোঁ সেইটোকে সেই সময়ত খুব ওলাইছিলে যে গাৰু ৰাতি আহি পেলাই অসীমৰে সেইটো দলিয়াই দিছিলে তেতিয়া এখন কাগজৰ এজন সম্পাদকে লিখিছিলে যে মহাত্মা গান্ধীয়ে গাৰু বিচৰা নাছিলে অজিত ভূঞা কিয় গাড়ীখন গাবনে এইবিলাক সমালোচনা কিন্তু মই গাৰু তাৰো একো বিচৰা নাই গাৰুও নহয় এই চকীখনৰ কোচনটো দি পেলাই দি দিছিলে এজন পুলিচে আকৌ দেই অজিত কুমাৰ ভূঞাই তেখেতে আজি ইমান দিনে সদায় ৰাজ্যৰ পক্ষতহে কাম কৰিছে কিন্তু সমালোচনাৰ সন্মুখীন হৈছে এছাম নন্দুক আছে এছাম সমালোচক আছে যিসকলে অনবৰত অজিত কুমাৰ ভূঞাক সমালোচনা কৰি থাকে তেওঁলোকৰ বিষয়ে কি ক'ব কাৰণ আপুনি কাপোৰ কানি ভালকৈ পিন্ধে সেইটোও মানুহে সমালোচনা কৰে আপুনি ভালকৈ থাকে থাকিবলৈ ভাল পায় সেইটোও মানুহে সমালোচনা কৰে কি ক'ব আপুনি তেওঁলোকৰ কিছুমান মানুহৰটো এনেকুৱা স্বভাৱ আছেই কিছুমানে একো জানিবও নোখোজে ইতিহাস নাজানে মোৰ বিষয়েও নাজানে সেই মানুহবিলাকে সমালোচনা কৰাৰ বিভিন্ন স্বাৰ্থত কাৰোবাক সন্তুষ্ট কৰিবলৈ কৰে কেতিয়াবা এটা জেলাচি কাৰণে কৰে এই ধৰণৰ হিংসুক মানুহো আছে কিন্তু মই এই কথাবিলাকৰ গুৰুত্ব দিয়া নাই বৰং মই ভাবোঁ সমালোচনা ব্যৱস্থা নহয় নহয় মই ভাবোঁ যে সমালোচনা কৰাসকলক মই আকৌ ভাবোঁ যে মই কিবা এটা চাগে কৰি আছো যিটো কাৰণে তেওঁলোকে মোক সেইটো আকৌ মই এই ধৰণে চাওঁ মানে এটা পজিটিভ হেৰিয়াত চাওঁ যে মই কিবা এটা কৰিছোঁ তাৰমানে মোৰ ভূমিকাটোৱে যদি সকলোকে সন্তুষ্ট কৰে তেতিয়াহ'লেতো আৰু মই কৰিছোনো কি মই সেইটো নহ'ব নহয় কোনোবাই বেয়া পাবই লাগিব মোক মই এটা সমালোচনা কৰিছোঁ শাসক পক্ষৰ মানুহ বা শাসক দলৰ লগত ঘনিষ্ঠ মানুহে যদি তাক সমৰ্থন কৰে তেতিয়া মোৰ কামটো নহ'ব সেইকাৰণে মই ভাবোঁ যে এইটো এটা উচিত মানে মই মোৰ কামটোক এক ধৰণৰ মানে আওপকীয়াকৈ হ'লেও এটা স্বীকৃতি বুলি ভাবোঁ এইবিলাকে মোক ব্যথিত কৰা হয় আৰু আপোনাৰ আৰু ব্যথিত কৰা হ'লে মই আগুৱাই আহিব নোৱাৰিলোঁহেঁতেন এতিয়াও হেৰিয়াত ওলাইছে কিবা আজিকালিতো আৰু ছ'চিয়েল মিডিয়া খুব মই নাই ফেচবুক তেচবুক সেয়ে ওলাইছে কোনোবাই বোলে দিছে বিজেপিৰ সমৰ্থক এজনে সাতাইছখন গাড়ী মোৰ কি কয় মোৰ চাৰিটা ফ্লেট কিন্তু এতিয়া যেতিয়া মই এইখন দিলোঁ নহয় ওলালে নহয় সম্পূৰ্ণ এখন গাড়ীয়ে নাই আমি আৰু গাড়ী এখনো বোলে কোনোবাই প্ৰশ্ন তুলিছে এটা মিডিয়াত যে এখন কাৰ কাৰ গাড়ী কাৰ গাড়ীটো আমাৰ মালিকক সুধিলেই হ'ল মোক সকলোৱে জনা সকলোৱে জানে প্ৰাণী গাড়ী এখন আৰু মই মই যিমানো জানো অজিত কুমাৰ ভাই আজি দীৰ্ঘদিন ধৰি সুধিব কাল ধৰি কিন্তু ভাড়া ঘৰে কথা দেখাইছো মই তাত লৈছো মই প্ৰাগত দৰমহাটো ভাল কাৰণে মই সাহস কৰিলো আৰু মই চল্লিছ বছৰ সাংবাদিকতা কৰি কি গা গাড়ী এখন ল'ব নোৱাৰোঁ নেকি ঘৰতে ল'ব নোৱাৰোঁ এটা এজন সেইবোৰৰ মই সাংবাদিকসকলক মই বিৰুদ্ধে নকওঁ কিন্তু এই ধৰণৰ সমালোচনা এতিয়া মই কি বুলি কওঁ আপোনাৰ অসমীয়া প্ৰতিদিনৰ সংগ্ৰাম তাৰপৰা নাইণ্টি ফ'ৰত মই যেতিয়া গুৱাহাটীত থাকিলোঁ হিতেশ্বৰ শইকীয়া মুখ্যমন্ত্ৰী মই এটা কথা ক'ব লাগিব যে তেওঁ কিন্তু মোক তাতেই দিলে দেখিলে যে তেতিয়া হিউমেন বৰগোহাঁই খুব প্ৰথমবাৰৰ কাৰণে ৰাজপথ ওলাইছে মোৰ কাৰণে এইটো ক'ব লাগিব হিমেন বৰগোহাঁই সদায় যায় মোৰ যিটো কেবিনক লৈ এটা ৰাজনীতি হ'ল তাৰপিছতে হেৰি কৰিলে কি কয় মোক এটা কেবিনত ৰাখিলে বহুত হেঁচা পৰিলে কেবিনত যেতিয়া থাকিলোঁ হোমেন বৰগোহাঁই সদায় সদায় ইভিনিঙত যায় আড্ডা মাৰে তাত থাকোঁতে থাকোঁতে তাৰপিছতে মই যেতিয়া এঠাইতে ৰাখিলে বেলেগলৈ হেৰি নকৰিলে আৰু ওলাই আহিলোঁ আহি নাইণ্টি ফাইভত এই জয়ন্ত বুঢ়াই ক'লে যে এখন দৈনিক কৰিব লাগি অসমীয়া প্ৰতিদিন তাৰপিছত পৰাগে বুধবাৰ ইতিমধ্যে বেন কৰি পেলালে বুধবাৰখন সিয়ে কয় এইখন এক্সেঞ্জত ডাঙৰ বিষয়ে আছিলে তো মই ক'লোঁ যে পৰাগেঞ্জৰ অসমীয়া ল'ৰা নাই ইমান প্ৰস্তুত জেনেৰেল মেনেজাৰ হ'ব আৰু চিন্তা কৰক বুলি ক'লোঁ তেওঁ ক'লে নাই আৰু মই ডিচিশ্যন ল'লোঁ গতিকে তেওঁ একজিকিউটিভ এডিটৰ হৈ আহিলে মই এডিটৰ প্ৰতিদিনা আৰম্ভ ডাঙৰ ওলাব লগা পৰিস্থিতিটো এনেকুৱা যে জয়ন্ত বৰুৱাই সেই সময়তো আমাক পূৰ্ণ স্বাধীনতা দিলে তেওঁ নতুন আছিলে তাৰপিছত তেওঁৰ ওপৰত এটা মানে স্বাধীনত থাকোঁতে তেওঁকো এটা এন এছ এ লগাইছিলে মহন্ত চৰ্গাই অন্যায়ভাৱে তেওঁৰ লগত কোনো কথা নাছিলে তেওঁক এনেকুৱা ভয় খোৱালে আৰু তেওঁক এনেকুৱা অত্যা কৰিলে তেওঁ পলাই পেলাই ফুৰিবলগীয়া হ'ল এটা অনুষ্ঠানৰ ভৱিষ্যতৰ প্ৰশ্ন আছে সেইটো আৰু হেৰি কৰা উচিত নহ'ব গতিকে মই অলপমান নিজেই আঁতৰি অহাৰ ইচ্ছা প্ৰকাশ কৰিলোঁ আচ্ছা গতিকে এই কথা আপুনি চাগে অস্বীকাৰ নকৰিব যে আপোনাৰ কলম আপোনাৰ কাৰ্যকলাপ এইবিলাকে হয়তো আপোনাৰ মালিক পক্ষক বহু সময়ত অস্বিত পেলায় যে তেওঁলোকৰ কথা কিছুমান থাকে আৰু এতিয়া আমাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাতো সংবাদ মাধ্যমৰ সেই স্বাধীনতা নাই কোৱাহে হয় মই মই সেইটো কথা সুধিব আমি যিটো কওঁ যে সাংবাদিক আৰু সংবাদ মাধ্যমৰ স্বাধীনতা এইটো লৈ বহুত চৰ্চিত বিষয় আপুনি কি ভাবে যে আপুনি এটা সম্পাদক আপুনি ভাবেনে যে আপুনি সম্পূৰ্ণ এতিয়া এটা সময়লৈকে আছিলে এই সেৱা এতিয়াতো এইটো এটা সম্পূৰ্ণৰূপে হেৰি হৈ গ'ল এতিয়া আৰু সাংঘাতিক হ'ল বাণিজ্য অঁ বাণিজ্য গতিকে যোৱা সময়ছোৱাত বিজেপি শাসনত সাংবাদিকসকলক পোনপটীয়াকৈ আক্ৰমণ কৰা নহয় ইমান হোৱা নাই আমাক যেনেকৈ ধৰা আজিকালি তেওঁলোকে এটা পদ্ধতিটো সলাই দিছে আজিকালি খুব প্ৰেছাৰ ক্ৰিয়েট কৰে বিজ্ঞাপন বন্ধ কৰি দিয়ে আগতেও কৰিছিলে বিজ্ঞাপন বন্ধ কিন্তু এতিয়া খুব বেছি হৈছে আজিৰ তাৰিখত কিন্তু ভাৰতবৰ্ষত সংবাদপত্ৰ এটা ডাঙৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ভূঞা ডাঙৰীয়া আমি কথা পাতি আছিলোঁ আপুনি অসমীয়া প্ৰতিদিনখন আৰম্ভ কৰিলে তাৰপিছত আপোনাৰ আৰু আছে এন ই ডি পি আছে বহুত কাহিনী সময়ৰ অভাৱ গতিকে অঁ নাইণ্টি ফাইভত আমি পৰাগময় এনেকৈ প্ৰতিদিনে আৰম্ভ কৰিলোঁ তাৰপিছত প্ৰফুল্ল মহন্ত চৰকাৰে আহিলে পৰাগ দাসক বুলিয়াই হত্যা কৰিলে তাৰপিছত মই বৰ অকলশৰী অনুভৱ কৰিলোঁ সেই সময়ত আপুনি পৰাগদাস আপোনাৰ সাংবাদিকতাৰ জীৱনৰ সতীৰ্থ খুব আপুনি ঘনিষ্ঠ সতীৰ্থ মানে সেই সময়ত গোটেই সংগ্ৰাম গোটেইখিনি আপোনাৰ লগত আছিলে পৰাগ দাসৰ শংকিত কৰিছে কাৰণ এইটোতো কথাই নাই কাৰণ সেই অফিচত সোমাইছেহি আমি ৰাতি শুব নোৱাৰা অৱস্থা যিকোনো নানান এটা খবৰ আহে তাৰপিছত পৰাগ দাসক যেতিয়া গুলিয়ালে তাৰ আগে আগে আমি কিছুমান পাইছিলোঁ পৰাগ দাসে মই পাতিছিলোঁ পৰাগক খালী মই কৈছিলোঁ আপুনি কিছুমান ল'ব পৰা মেজাৰ চৰকাৰৰ পৰা আমি নলওঁ চিকিউৰিটি কিন্তু কিছুমান সৰু সৰু কথা আমি চাব পাৰোঁ পৰাগ দিছোঁ অলপমান বেলেগ ধৰণৰ আছিলে সেই কথাবোৰ গুৰুত্ব আৰোপ নকৰিলে তাৰপিছত মই কিন্তু অলপমান কৌশল কিছুমান অৱলম্বন কৰি আছিলোঁ চকুত ধূলি দিবৰ কাৰণে এইবিলাক মই নকওঁ এতিয়া কেতিয়াবা ক'ম তাৰপিছতে পৰাগক যেতিয়া গুলীয় হত্যা কৰিলে তাৰপিছত আৰু ভয় হ'ল লগে লগে হাউচ গাৰ্ড চিকিউৰিটি একদম সাংঘাতিক ধৰণে দি দিলে সেইটো আকৌ মোৰ কাৰণে বৰ নতুন কথা হ'ল অসুবিধাজনক হ'ল তাৰপিছতে গৈ পেলাই মই লাহে লাহে চিকিউৰিটি ঘৰৰ পৰা আঁতৰালোঁ লগৰ দুজনৰ ঠাইত বহুত দিন ৰাখিলোঁ এজন কৰিলোঁ তাৰপিছত সেই এজন মোৰ আজিও আছে বাৰু মই লৈ বগকে নুফুৰিলোঁত পাৰ্চেপশ্যনটো থকা বুলিয়েই তেওঁলোকে দি থাকে যি হওক তাৰপিছতে বহুত মানে মোকো মৰাৰ যিটো পৰিকল্পনা আছিলে আমাৰ দুয়োজনকে সেইটো গম পালোঁ ইতিমধ্যে অজিতে মোৰ আৰু এটা কথা মনত পৰে আপুনি গুপ্ত সাধৱৰ আক্ৰমণৰ বুলি কৈছিল বৰপাৰ আপুনি মই এটা মোৰ যিমান মই পৰে আপোনাক কোনোবাই মূৰত মানে বন্ধু খুৱাইছিলে ঊনৈছশ সাতান্নব্বৈ আঠান্নব্বৈ চনত যে প্ৰফুল্ল মহন্ত চৰকাৰে গ্ৰেপ্তাৰ কৰিলে মই গৈ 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 যে ক'লোঁ মাজুলী তাজুলী এনেকৈ ডিব্ৰুগড় পালোঁ তাৰপৰা আহিলোঁ আহি পেলাই ঘৰত বহি আছোঁ তেতিয়া মই ইতিমধ্যে প্ৰতিদিন পদত্যাগ কৰিছোঁ তাৰ এনেকৈ থাকোঁতে হঠাৎ ৰাতি আহি তেতিয়া গুপ্তহত্যা আৰম্ভ হৈছে তো আহি ৰাতি সোমালেহি হুলস্থুল কাণ্ড এতিয়া বাইদেউ ঘৰত আছিলোঁ ৰাজগাঁৱত লিংক ৰোডত তাৰপিছতে গোটেই ঘৰৰ মানুহক উলিয়াই দিলে বাহিৰত হাত দমাই থ'লে তেতিয়া মোৰ পি এছ এটা আছিলে পি এছ চি এছ এছৰ উলিয়াই দিলে তাৰ পিছত চি চাই দিলে তাৰ মোক ইয়াত বন্দুকৰ নলী দি ধৰি আছে হাত দাঙি ৰৈ আছোঁ মই আগতে রুম বিলাকক চেক কৰিছে তাৰ সতে এই দিনে আছিল ডুপিটো ৰাতি কিমান ডুপিট আহিছে এজন অফিচাৰ আহিছে আৰু চাই পাঁচজন আহিছে লগ হ তাৰ সতে হঠাৎ দেখা গল যে এটা কোলা কাপো মানি লড়া ওপৰ উঠি আহিছে সি তাৰ সতে কি গুটেখন মডৰ গুণ ওপৰ লৈ ওপৰ গৈছে নেকি নেকি আমি ভাবিলোঁ যে এটো এনকাউণ্টাৰ হ'ব তাৰ সতে মই ইতিমধ্যে একো তদ্ধৈব পৰা নাই ইতিমধ্যে আমাৰ সময়টো বৰ বেছি ৰাতি নাছিলে কাৰণ কোনোবা আহিলে তাহিলে সন্মুখত কিবা ঘটনা ঘটিলে অৰু বৰবাই এটা ফোন কৰিলে থানাত তেওঁকো জনাই দিছিলে বাইদেৱে এনেকৈ বহুত কাহিনী আৰু তাৰপিছতে মানে ঠিক মই ভাবি থাকোঁতে হঠাৎ মানে অফিচাৰজন ৰৈ দিলে ৰৈ গৈ পেলাই তেওঁ ৰখাই দিলে চবকে তেওঁ নামি আহিলে তললৈ নামি আহি পেলাই ত মই সুধিলোঁ তেওঁ যে কি হৈছিলে ঘৰত এইবিলাক আমাৰ কিবা ইনফৰ্মেশ্যন আছিলে এনেকৈ ক'লে এতিয়া এতিয়া এটা একান্ত ব্যক্তিগত কথা আজি অজিত কুমাৰ ভূঞা এগৰাকী সুদৰ্শন ব্যক্তি সকলোৱে জানে দেখাত বেছ সুপুৰুষ বুলি ক'ব পাৰি অজিত অজিত কুমাৰ ভূঞাক খুব ভাল চাকৰি যেনেকৈ নহওক তেখেতে সম্পাদক হিচাপে আজি সমগ্ৰ অসমৰ এগৰাকী নাম ধৰা সাংবাদিক কিন্তু অজিত কুমাৰ ভূঞা কিহৰ কাৰণে চিৰকুমাৰ হৈ ৰ'ল প্ৰেম আহিছিল নাই অজিত কুমাৰ ভূঞা প্ৰেম নাই হ'ব এইটো কথাটো মিছাকৈ কোৱা হ'ব ন বহুত আহিছে প্ৰেম কিন্তু সেই প্ৰেমত মানে হাৰ্ট ব্ৰেকো হৈছে আচ্ছা আৰু তাৰপৰা সেইটো লৈ পেলাই বহুত দেৱদাসৰ দৰে ঘটনাও ঘটিছে গতিকে হৈছে তাৰপিছতে হয়তো সেই প্ৰেম আমি আমিবোৰ চিৰিয়াছ আছিলোঁ নহয় তেতিয়া তোমালোকো আছিলে বহুত চিৰিয়াছ এতিয়াতো আৰু সেইটো নাই এতিয়া প্ৰেমটো আৰু তাত অলপ তৰল হৈছে তাত মোবাইললৈ গুচি গৈছে অলপ বেলেগ ধৰণৰ হৈছে আমাৰ এতিয়া এটা পবিত্ৰ মন আছিল পৰৱৰ্তী পৰ্যায়ত হৈছে প্ৰেম হৈছে কেতিয়াবা আফচোচ হয়নে যে মই সংসাৰখন কৰিলোঁ মোৰ নাই মই নহয় ন মানুহটো মানে সংসাৰ এখন কৰিও নিঃসংগ হ'ব পাৰে ন গতিকে মই সেই নিঃসংগতাৰ লগত সম্পৰ্ক আৰু আদা মই ভাল পাওঁ আদ্ডাৰ পৰা বহুত কথা শিকা যায় মনটো অলপ ভাল লাগে নানা বিষয় ওলায় সেই আড্ডাটো নোহোৱাটো আমাৰ সমাজত এটা কিন্তু বৰ ক্ষতিকাৰক কথা হৈছে আজিকালি মায়ে কৈছিলে এটা সময়ত যে তাক আৰু মই দেশৰ কাৰণেই এৰি দিলোঁ এনেকুৱা এটা ঘটনা হ'ল আৰু কি হয় মই দেখিলোঁ এটা সময়ত যে মই যদি তেতিয়া সংসাৰৰ বান্ধোনত থাকিলোহেঁতেন এই বাৰে বাৰে জেললৈ যোৱাটো মোৰ হয়তো সম্ভৱ নহ'লহেঁতেন তাৰমানে মোক সেই যে তুমি যিটো সুধিছিলা মোৰ এইটো কেতিয়াও মই তাক বেয়া অৰ্থত বা ভয় হিচাপে লোৱা নাই বৰং মই সদায় সাজু থাকোঁ পাগত থাকোঁতেও মই কা বিৰোধী আন্দোলন কৰোঁতেও মোৰ গ্ৰেপ্তাৰ হোৱাৰ কথা চাৰিফালে সাজু হৈ আছো নহয় তাৰপিছত মই প্ৰতিদিনলৈ আকৌ উভতি গৈছিলোঁ মই দেখিলোঁ যে মোৰে সন্তানে যাওঁ তেতিয়া মই টিভিৰ লগত এটা টাইপ মই কৰাই দিছিলোঁ দুইটাৰে সম্পাদক আছিল প্ৰথম কিন্তু অসমত একেলগে আছিল তাৰপৰা মই এৰি আহিলোঁ প্ৰতিদিন নাইনিত অলপ দিন থাকিলোঁ মতং সিঙৰ লগতো আৰু সম্ভৱ নহ'ল তাৰপৰা ওলাই আহিলো আহি পেলাই মই তিনি বছৰ ফ্ৰিল কৰাৰ নিচিনাকৈ মই বহুত কষ্টত কটালোঁ পইচা নাই পাতি নাই বন্ধু বান্ধৱৰ পৰা আনো চলোঁ প্ৰায় তিনি বছৰ গ'ল তাৰপিছতে সঞ্জীৱ নাৰায়ণে পাগে আহিলে আহিলোঁ আহি পেলাই মনোজ গোস্বামীয়েও ক'লে আহক মই আৰু বহুত ভয় লাগিলে যে মই ইমান সংগ্ৰাম কৰি থাকিমনে সদায় আৰামটো নহ'বই মোৰ এই সোমালোঁ আৰু উপায় নাছিলে সোমাই সোমাই এইও এটা ছাকচেছ ষ্টৰি হ'ল প্ৰাক অযোধ্যাই এক প্ৰকাৰ যেতিয়া আছিলে কেবুল টিভিৰ আজি টিভি লৈ ৰূপান্তৰিত কৰিলে আৰু সেইখন আমি অজিতাক যথেষ্ট মনোজ গোস্বামীয়ে কৈছে মই নিজেও অজিতাকৈ যে অজোধ্যা আহিবলৈ নিজৰ এইটো চিফ হিচাপে কাৰণ সঞ্জীৱ নাৰায়ণ বিচাৰিছিলো সঞ্জীৱ নাৰায়ণৰ কলো যি নকয় এটা দিশ অন্য এটা পৰিক্ৰমা আমি আৰু অলপ কথা পাতিবলগীয়া আছে কিন্তু অন্তিমবাৰৰ কাৰণে সময়ৰ বাণিজ্যিক বিৰতি লৈ লৈছো খণ্টেক সময়ৰ বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ অন্তিমবাৰৰ কাৰণে আহিছোঁ আমি কথা পাতি আছোঁ আজিৰ দৰবাৰ এই ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰত ৰাজ্যসভাৰ নৱ নিৰ্বাচিত সাংসদ অজিত কুমাৰ বিহু ভূঞাৰ বৰ্ণিল জীৱন পৰিক্ৰমা সন্দৰ্ভত আমি শেষৰ ফালে আহিছোঁ মই অলপমান দুটামান কথা আৰু জানিবলগীয়া আছে আপুনি কেইবাজনো মুখ্যমন্ত্ৰীক আপুনি দেখিলে ৰাজ্যপাল তাৰ ভিতৰত আপুনি খুব ওচৰৰ পাৰ পালে তেতিয়া আপুনি কৈছে হৃদয় শইকীয়াক আপুনি পাইছিলে বা প্ৰফুল্ল কুমাৰ মহন্ত তৰুণ গগৈ সৰ্বানন্দ সোণোৱাল মই তাৰ মাজত আৰু এজন নাম লৈ গৈছে আৰু পাইছোঁ মই কম সময় ধৰক এশ পাইছোঁ হৰ্থিক খুব ভালকৈ পাইছোঁ পৰৱৰ্তী সময়টো পাইছোঁ তাৰপিছতে তেওঁ এটা সঁচাকৈ ব্যতিক্ৰমী ৰাজনীতিবিদ আৰু গোলাপ বৰুৱাৰ পাইছোঁ অত্যন্ত অধ্যয়নশীল আজিকালি ৰাজনীতিবিদ সকলৰ লগত তুলনা নহয় অনবৰত পঢ়া শুনা কৰি থাকে সকলোকে পাইছোঁ আৰু ইয়াৰ মাজত মই স্বাহজিকতে শৰৎচিন্দ্ৰ সিংহ আৰু গোলাপ বাবাই মোক খুব আকৰ্ষণ কৰিছে তেওঁলোকৰ ব্যক্তিত্বৰ দ্বাৰা মই প্ৰভাৱিত হৈছিলোঁ আৰু মাজত এই সংগ্ৰামৰ সময়ছোৱাত মোৰ যে খুব চলা মেলা টান হ'ল সেই সময়তে মোৰ লেখা মেলা খুব পৰি গ'ল মই লিখিব নোৱাৰা হ'লোঁ পৰৱৰ্তী সময়ত মই আকৌ লিখা আৰম্ভ কৰিম আচ্ছা আৰু গ্ৰন্থকেইহণৰ বিষয়ে অলপ সোনকালে কৈ দিব নেকি এতিয়া মই জেল জীৱনৰ ওপৰতে লিখিছোঁ প্ৰথমকেইখন জাতীয় সমস্যাৰ ওপৰত লিখিছোঁ এখন তাৰপিছতে মই এই যোৱা সময়ছোৱা যিবোৰ সাম্প্ৰতিক পৰিস্থিতি দেশৰ গণতন্ত্ৰৰ প্ৰশ্নত সংবিধানৰ প্ৰশ্নত আইনৰ শাসন এইবিলাকৰ ওপৰত লিখিছোঁ মানে কাৰেণ্ট সদায় কাৰেণ্টিকত দেশৰ লগত মিলি পেলাই এখন মোৰ আছিলে আমাৰ লেখাবিলাক মিলাই পেলাই সংকলন কৰিছিলে এই গোটেইবিলাকে কিন্তু বেষ্ট চেলাৰ আছিলে সেই সময়ত গল্প মই অকণমান হৈছে দুই চাৰিটা কবিতা ওলাইছিল তাৰপিছত গল্পও দুই এটা এটেম্প লৈছিলোঁ কিন্তু এইটো নহ'লগৈ আৰু গৈ থৈ আৰু মোৰ পঢ়া শুনাটো যে আগৰ ওচৰত নাছিল পৰৱৰ্তী সময়ত মই বহুত পঢ়াৰ কাৰণে সময় দিবলগীয়া হ'ল মই মানে ঘৰত ৰুম এটাত সোমাই লৈ মই ঘণ্টা ঘণ্টা পঢ়িছিলো এইটো মেকআপ আৰু কৰা নাযায় ন এটা বয়সত একোটা প্ৰভাৱে এইটো শৰৎ সিংহটো এতিয়া সাধু কথা হ'ব গোলাপ বৰবৰুৱাৰ সাধু কথা হ'ব নতুন প্ৰজন্ম যে এনেকুৱা মুখ্যমন্ত্ৰী আছে এইটোৱে ডাঙৰ কথা বাকীসকলকতো আৰু সময়তো মূল্যায়ন কৰিছে কৰিবই হিতেশৰীকীয়া মানুহ হিচাপে এডবেল এডমিনিষ্ট্ৰেটৰ আছে প্ৰশাসক হিচাপে আটাইতকৈ মোৰ ডাঙৰ সমস্যা হৈছিলে তেওঁ যিদিনা ঢুকালে মই কি লিখিম গোটেই অসমত এটা হেৰি আছিলে স্বাধীন তেতিয়া আৰু কেনেকুৱা অজিত ভূঞে কি লিখিব মানুহ মৰাৰ পিছত এই লেখাটো মই এতিয়া বিচাৰি ফুৰিছোঁ মই লিখিলোঁ কিন্তু ৰাতি মনত আছে মই এঘৰ মানুহত গৈ মই এটা চুকত বহি পেলাই মানে এই হিতেশ্বৰ শইকীয়াৰ ওপৰত লিখি আছোঁ গতিকে তেওঁ আছিলে কিন্তু তেওঁ সময়ৰ কাৰণে তেওঁ একো কৰিব নোৱাৰিলে আৰু তেওঁ সেই ধৰণৰ এটা খলনাই একত ৰূপান্তৰিত হ'ল কিন্তু খুব তেওঁ প্ৰশাসক হিচাপে খুব যোগ্য আছিলে গতিকে এনেধৰণে আমি মূল্যায়ন কৰি গৈ থাকিব লাগিব মানুহবিলাকৰ তাৰপৰা তৰুণ গগৈ কিছুমান কথাত হেৰি তৰুণ গগৈক আমি বহুত সমালোচনা কৰিলোঁ কিন্তু যথেষ্ট তেওঁ গণতান্ত্ৰিক আৰু ছেকুলাৰ মানুহজন সেইটো ক'ব লাগিব আৰু বাকীসকলকতো আৰু সময়ে মোটামুটি মূল্যায়ন কৰিছে সৰ্বানন্দ সোণোৱালৰ সৰ্বানন্দ সোণোৱালতো আৰু এতিয়া তেওঁটো মানে ক্ষমতাৰ কাৰণে যে ইমান আপোচ কৰিলে মানুহজনে সেইটোৱে তেওঁৰ জীৱনৰ ডাঙৰ ট্ৰেজেডি আৰু বহুতে আপোনাক এই কথাটোত সমালোচনা কৰিছে যে বিশেষকৈ আপোনাৰ শাসকীয় পক্ষৰ পৰা হিমন্ত বিশ্ব গতি কিবা গৈছে যে এ আই ডি এফৰ সমৰ্থন লৈ আপুনি এইবাৰ ৰাজ্যসভাৰ সাংসদ হ'ল সেই সেই সমালোচনা আপুনি কি উত্তৰ দিব নাই এইটো উত্তৰ দিবলৈ কি আছে মই ইতিমধ্যে দিছোঁ এ আই ডি এফৰ সমৰ্থন কৰিছে এইটো তেওঁ মানে অসুবিধাটো কি এইটো বিজেপিৰ এজেণ্ডা বা বিজেপিৰ ৰাজনীতি কাৰণ তেওঁলোকে দেখুৱাই দেখুৱাই তেওঁলোকে ৰাজনীতি কৰি আছে আজমলৰ দলে এটা বৃহৎ সংখ্যক সমাজৰ অংশক প্ৰতিনিধিত্ব কৰিছে গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হৈছে অস্পৃশ্য কেনেকৈ হ'ব তেনেকুৱা আৰু আজমলক ব্যক্তিগতভাৱে ক'লেও বহুতে নাজানে হাজো সাহিত্য সভা অধিৱেশনত তেওঁ ৰিচেপশ্যন কমিটীৰ সভাপতি আছিলে হাইলাকান্দি আজি য'ত ইউ ডি এফৰ ঘাটি তাত অসম সাহিত্য সভাৰ অধিৱেশন বহিছিলে কীৰ্তি হাজৰিকাৰ সাহিত্য সভাৰ অধিৱেশনত কীৰ্তি হাজৰিকা কোন আছিলে এই কথা বিচার বিবেচনায় নানি নিজৰ নিজের তেওঁলোকে এই কথাবর কে আছে তাদের মূল কোনো সম্পর্ক নাই এটা বিরোধ কত আজি জাতীয় জীবনের যা ইস্যু কৰিছে এন সমর্থন করেছে এনআরসি বিরোধিতা করা নাছিলে তেওঁ বারম্বার বানপানী তানের কথা সংসদত কে তারপর চুক্তির কথা আহিলে। চুক্তি বিরোধিতা করা নাই উনৈশো একসত্তর সন মানি তেওঁ সম্পূর্ণ বিরোধিতা করেছে এতিয়া আমাৰ বিৰোধটো ক'ত তেওঁৰ লগত দেই মইতো কোনো কাৰণ দেখা নাই এইটো তেওঁলোকৰ এটা কমিউনিয়েল এজেণ্ডা ৰাজ্যৰ দেশৰ ভৱিষ্যত ৰাজনীতি কি দেখিছে মই এতিয়া সেইটোৱে কৈছোঁ যে গণতন্ত্ৰ যিধৰণে বিপন্ন হৈছে সংবিধানৰ ওপৰলৈ যিধৰণে আক্ৰমণ নামি আহিছে দেশখন যিদৰে টুকুৰা টুকুৰ কৰাৰ প্ৰস্তুতি চলিছে হিন্দু ৰাজনীতি নামত যিবোৰ কাণ্ড কাৰখানা চলিছে এই ডাঙৰ এটা প্ৰত্যাহ্বান হৈছে গোটেই সমাজখন গতিকে এই ডাঙৰ বিপদ কঢ়িয়াই আনিছে ইয়াক প্ৰতিৰোধ কৰিব লাগিব আৰু অসমৰ অসমৰ দৰে এখন ৰাজ্যত আমি ইমান ধুনীয়াকৈ আছিলোঁ মানুহবোৰ অস্থিৰতা আনি দিলে অবিশ্বাস আনি দিলে সন্দেহ আনি দিলে গতিকে ইয়াত এতিয়া এইখন চৰকাৰে দিল্লী হওক দিছপুৰ হওক তেওঁলোকে জনগণৰ মৌলিক সমস্যা সমাধান কৰাত সম্পূৰ্ণ ব্যৰ্থ হৈছে সেইকাৰণে তেওঁলোকে কমিউনেল এজেণ্ডাবোৰ উলিয়াই মানুহক এনেকুৱা কৰি পেলাই এটা বিভ্ৰান্ত কৰি চকুত ধূলি মাৰি পেলাই আকৌ শাসন শাসনত বহাৰ তেওঁলোকে সপোন দেখিছে গতিকে মই যে ৰাজ্যসভালৈ ওলাইছোঁ সেইটো তেনেই অকণমান হ'ব পাৰে কিন্তু সিও এটা প্ৰটেষ্ট এতিয়া মই যেনেকৈ এই যে ৰাজ্যসভালৈ আহিলোঁ এইটো পোন্ধৰ ষোল্ল দিনৰ কথা এনেকৈ যে এজন সাংসদ হ'ব পাৰি মই ভবাই নাই কেতিয়াও আৰু মোৰ কোনোদিন মনত এই কথা নাছিল কোনোবাই কিবা কিবি কৈ আছে কেতিয়াও মনত নাছিলেই সাংসদ হওঁ এটা কথা এটা আৰম্ভ হ'ল আৰু কেনেকৈ সেইখন মই গমেই নাপালোঁ মই টেলিফোন কৰিলোঁ দুই এজন মানুহক লগ ধৰিলোঁ তাৰপিছতে টকা দহ হেজাৰ মাত্ৰ সেইদিনা জমা কৰিলোঁ এচেম্বলি তাৰ বাহিৰে মোৰ ক'তো খৰচো নাই একো নাই গতিকে মই নভবা নিশ্চিন্তাকৈ যেতিয়া এজন সাংসদ হ'লোঁ তে আকৌ মই কি কৰিম বুলি যিটো সুধিছা সাংবাদিকত মইতো কিবা এটা কি ঘটিব মই আজিয়ে অনুমান কৰিব নোৱাৰোঁ কিন্তু ঘটিব পাৰে এতিয়া আপুনি অসমৰ মানুহক এই মুহূৰ্তত কালৈ ৰাজনীতি হৈছে এছামে কৈছে কিন্তু মানুহেও কিমান দূৰ বুজিছে বুজিছে মানুহে কিন্তু আৰু বুজিব লাগিব মই এটাই খালি ক'ম যে অসম চুক্তিক যিসকলে ৰূপায়ণ হোৱাটো বিচাৰিছে সমৰ্থন কৰিছে আৰু যিসকলে সাম্প্ৰদায়িক ৰাজনীতি বিৰোধিতা কৰে ছেকুলাৰিজিম বিচাৰে ধৰ্ম নিৰপেক্ষতাত বিশ্বাস কৰে সংবিধান ৰক্ষা হোৱাটো বিচাৰে গণতন্ত্ৰ শক্তিশালী হোৱাটো বিচাৰে সেই গোটেই শক্তিবিলাকে ঐক্যবদ্ধ হৈ এটা একৈছৰ নিৰ্বাচনত এটা ব্ৰডবেছ এটা ঐক্য গঢ়ি উঠিব লাগে আৰু সেই ঐক্যবদ্ধ সংগ্ৰামেহে আমাক তাৎক্ষণিক যিটো সমস্যা আহিছে পৰৱৰ্তী সময়ত আমি আমাৰ সমস্যাবোৰ ঠিক কৰি ল'ম এ আই ডি এফৰ লগত হওক কংগ্ৰেছ যিয়েই হওক আমি কৰি ল'ম সেইটো পিছৰ পৰ্যায় এই মুহূৰ্তত আমাৰ ডাঙৰ প্ৰত্যাহ্বান যিটো সেইটো মোকাবিলা কৰিবৰ কাৰণে আমি সদায় কৰিয়ে আহিছোঁ মই এইটো আহ্বান জনাই আহিছোঁ মই ব্যক্তিগত পৰ্যায়তো তেওঁলোকক লগ ধৰি ধৰি কথাবোৰ কৈছোঁ এতিয়ালৈকে গঢ়ি উঠা নাই কিন্তু ইতিমধ্যে এটা প্ৰচেছ আৰম্ভ হৈছে কালি মোকো মাতিছিলে আছুৰ লগত আলোচনাও হৈছে গতিকে সেইটো এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে ঐক্যবদ্ধ আন্দোলনৰ কৃষকমুক্তি থাকিব নাথাকে ৰাখিব নাৰাখে এইটো বেলেগ কথা নাজানো সময়ত কিন্তু তেওঁলোকে এটা প্ৰচেষ্টা আৰম্ভ কৰিছে সময় যে মই এইটোৱে ক'লোঁ আৰু যে সকলো কথা অলপ সচেতনভাৱে ভাবি অলপ গভীৰভাৱে চিন্তা কৰি এই যিটো আমাৰ আহিছে আমাৰ ওপৰলৈ এটা চৰিয়া চাৰিআলি শাসন একনায়কত্ববাদী শাসন আৰু অসমৰ সমাজখনক যে থানমান কৰি পেলাব খোজা হৈছে তাক ৰোধ কৰিবৰ কাৰণে চিন্তা কৰিব লাগে আৰু প্ৰতিৰোধ সংগ্ৰাম গঢ়ি তুলিব লাগে সকলোৱে মিলি সংসদীয় ৰাজনীতিবাদ হঠাৎ আপোনাৰ জীৱনৰ ট্ৰেকটো হৈ গ'ল আপুনি ইমান দিন সাংবাদিকতা কৰি আহিলে এতিয়া আপুনি সংসদীয় ৰাজনীতি মাজত সোমাই গ'ল আকৌ ঘূৰি আহিব কেতিয়াবা মইতো সংবাদ ধৰ্মী লেখা মেলা যে কৰিছিলোঁ সেইটোতো মই কণ্টিনিউ কৰিম সময় পালেই মই লেখা মেলা কৰিম সেইটো থাকিব আৰু বাকী মই যিটো চল্লিছ বছৰে প্ৰায় সাংবাদিকতা কৰিলোঁ সেইটো আৰু লাহে লাহে অকণমান হেৰিও হৈছে আৰু মোৰো কিছু মহভংগ ঘটিছে বৰ্তমান সংবাদ মাধ্যমৰ যিটো অৱস্থা সংবাদ সংবাদ মানে সংবাদ সাংবাদিকতা যিটো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে তাতো মই অলপমান হেৰি অনুভৱ কৰিছোঁ নিঃসংগ অনুভৱ কৰিছোঁ হতাশা অনুভৱ কৰিছোঁ সেইফালৰ পৰা চাবলৈ গ'লে মই নতুন ইনিংছ এটা আৰম্ভ কৰিছোঁ তাকো কিন্তু সেই মই সংগ্ৰামৰ সংগ্ৰামৰ দৃষ্টিকোণৰ পৰাই তাক গ্ৰহণ কৰিছোঁ গতিকে ঠিক সাংবাদিকতাত মই আছিলোঁ আছোঁ থাকিম থাকিব সেইটো মানে মই এটা চাকৰি হয়তো কৰিম নে নকৰিম বা মই মেগাজিন কেইবাখনো সম্পাদক আছিলোঁ আলোচনী গতিকে হয়তো মই ক'ৰবাত জড়িতও হ'ব পাৰোঁ ক'ব নোৱাৰোঁ ঠিক আছে আচলতে আমি অজিত কুমাৰ ভূঞাই জীৱনৰ এটা নতুন আৰম্ভ কৰিছে দীৰ্ঘ এটা সংগ্ৰাম ভৰা তেখেতৰ জীৱন আৰু আমি আশা কৰিছোঁ যে ৰাজ্যসভাৰ মজিয়াত তেখেতে আমাৰ বৰ্তমান আমাৰ সমাজ জীৱনক যিদৰে নেতৃত্ব দিছে ৰাজ্যসভাৰ মজিয়াতো তেখেতে অসমৰ সমস্যাৰ আজি যথোপযুক্ত প্ৰতিফলন ঘটাই অসমৰ ৰাইজৰ হৈ মাত মাতি যাব এই কামনা কৰিলোঁ আপোনাৰ নতুন জীৱনৰ উত্তৰ দৰো নে যি কামনা কৰিছোঁ অজিতাক ধন্যবাদ অজিতাক ধন্যবাদ জনাই আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ ইয়াতে সামৰণি মাৰিছোঁ